Hello students. মাতটো শুনিছানে মোৰ? Okay, I think I'm audible, right? Hello my dear class 10 students. Welcome back to Gyan Panda half yearly preparation series. আৰু বৰ্তমান তোমালোকে মোৰ লগত কৰি আছা সায়েন্সৰ 4টা চেপ্টাৰৰ ৰিভিজন আৰু টুডে আজি আমি কৰিব গৈ আছো সেকেন্ড পাৰ্ট আমি অলৰেডি এটা পাৰ্ট কৰিছো right আৰু আজিৰ ক্লাসটো স্পেসিফিক্যালি আমাৰ গম পাইছে চেনেলটো দেখি যে ইংলিশ মিডিয়াম ষ্টুডেন্টছৰ কাৰণে হয় ক্লাসটো সো মই এটো জানো যে লগতে তোমালোক বহুত আসামিজ মিডিয়ামৰ ষ্টুডেন্টসো আজি ক্লাসটো জয়েন হৈছা সো আজি যেহেতুকে ক্লাস 2 ৰ যোনখিনি ৰিটেন ওয়ার্ডস হেখিনি যেহেতুকে ইংলিশত থাকিব গটিকে তোমালোকে মইটো এক্সপ্লেইন কৰিম বুজি পাব পাৰা কিন্তু কোৱেশ্চনছ বোৰ দেখি তোমালোকে বুজি নাপাব পাৰা তো চিন্তা নকৰিবা তোমালোকৰ কাৰণে একেখিনি কোৱেশ্চনছ মই নেক্সট লাইভ ক্লাছত লৈ আনিম আসামিজ মিডিয়ামৰ ষ্টুডেন্টছৰ কাৰণে ঠিক আছে অসমীয়া মাধ্যমৰ ছাত্ৰ ছাত্ৰী সকলৰ বাবে মই একেখিনি কোৱেশ্চনছে তোমালোকৰ লগত আকৌ প্ৰেক্টিস কৰিম নেক্সট উইকত So আজি স্পেশালি আমাৰ এই ক্লাসটো হৈছে ইংলিশ মিডিয়ামৰ কাৰণে সো হে কাৰণে মই বহুত বেছি অসমীয়া টাৰ্মস বোৰ ইউজ নকৰো সাইন্টিফিক টাৰ্মস বোৰ অফ কোর্স এক্সপ্লেনেশন টু দুটা ল্যাঙ্গুৱেজতে থাকিব সো তোমালোকে হয়তো বুজি পাবও পাৰা কিন্তু বুজি নাপালেও তোমালোকে ভয় নাখাবা বা ভয় নকৰিবা যে একো বুজি পোৱা নাই তোমাক প্ৰবলেম হ'ব পাৰে কাৰণ এখিনি ওয়াৰ্ডস খিনি তোমালোকে ইংলিশত দেখিবা নহয় জানো আৰু তোমালোকৰ আই হোপ তোমালোকৰ প্ৰিপাৰেচন ঠিকে চলি আছে হয়নে বহুত স্টুডেন্টস ওয়েট কৰি আছিলা জুনে জুনে মু গুড আফটারনুন কৈছা গুড আফটারনুন সকলোকে ঠিক আছে সো আই হোপ ক্লিয়ার মই কলো ন মই ক্লিয়ারলি কৈছো কথাটো আই হোপ তোমালোকে বুজি পাইছা রাইট আজি ক্লাস 2 যেহেতুকে তোমালোকে জানা ইংলিশ মিডিয়াম চ্যানেলত হয় সো আজি ক্লাস 2 স্পেসিফিক্যালি আমাৰ ইংলিশ মিডিয়াম লার্নার্স সকলৰ কাৰণে ঠিক আছে তথা মই তোমালোকক এটো কোৱা নাই যে তোমালোক উলাই যোৱা তোমালোকেও চাব পাৰিবা তোমালোকেও বুজি পাবো কিন্তু বুজি যদি নোপোৱা তেতিয়া তোমালোকে ভয় নাখাবা মই জাস্ট সিমানটোৱে কৈছো ঠিক আছে সো দিয়া আজি ক্লাসটো আমি আৰম্ভ কৰো ওকে সো ক্লাস ইতে মই তোমালোকক এটা কথা কৈ দিও সোৱা এটো হৈছে আমাৰ হাফ ইয়াৰলি প্ৰিপাৰেচন সিৰিজ আৰু মই তোমালোকক সায়েন্সৰ 4টা চেপ্টাৰ ৰিভিজন কৰাই আছো ৰাইট তো চেপ্টাৰস গিৰা কি হয় মই এবাৰ তোমালোকক ফটাফট কৈ দিও লাইফ প্ৰসেস চেপ্টাৰ 2 Control and coordination, life processes, control and coordination, heredity and evolution, aru sources of energy. Sarita science or chapter revision. Moi tumalok korai asu. Amar already eta class hoi goise, aji hoise part 2, second class, right? So straight away, ami jao ha amar first question to loi. আৰু অসমীয়া মিডিয়ামৰ ষ্টুডেন্টস যোনবোৰ আছা তোমালোকেও ট্রাই কৰিবা আনসার দিবৰ কাৰণে যদি তোমালোকে বুজি পোৱা ঠিক আছে all right so first question টো হৈছে which is the method used by plants to get rid of solid waste product plants পুৰৰ আৰু আমাৰ মানে animals বোৰৰ excretion বেলেগ বেলেগ হয় তোমালোকে জানা right so plants এ নিজৰ solid waste বোৰ বডিৰ পৰা কেনেকে ৰিমুভ কৰে হেতু সুধিছে আমাক কোৱেশ্চনত ঠিক আছে so first option দিয়া আছে through transpiration and I hope তোমালোক সকলোৱে জানা transpiration কি হয় transpiration is the release of water হয় না নহয় transpiration by the process of transpiration plants এ ৰিলিজ কৰে বডিৰ excess water হয় আৰু ওয়াটাৰ বুলি কলে হেয়া সলিড বেস নহয় সো গটিকে ট্ৰান্সপিৰেচন হ'ব নোৱাৰে ৰাইট আৰু কি আছে সোৱা আৰু আছে থ্ৰু ড্ৰপিং ডাউন অফ ফ্ৰুটস প্লান্টছৰ ফ্ৰুট বোৰ যে পৰে হেবোৰ কেতিয়া পৰে বাৰু ফ্ৰুটস বোৰ যেতিয়া পকি যায় তেতিয়া পৰে হয় না নহয় আৰু এই মেথডটো ফ্ৰুটস বোৰ কেতিয়া মনত ৰাখিবা ষ্টুডেন্টস ফ্ৰুটস বোৰ প্লান্টৰ ওয়েস্ট নহয় ঠিক আছে ফ্ৰুটস বোৰ প্লান্টৰ ওয়েস্ট নহয় মনত ৰাখিবা সো এটোও নহয় তাৰ মানে এই দুটা অপচন হ'ব নোৱাৰে থাৰ্ড অপচন দিয়া আছে shedding of ripe yellow leaves shedding of ripe yellow leaves মানে গম পাইছা সো প্লান্টস বোৰ leaves হয় হেবোৰ কি হয় বাৰু হেবোৰ primarily green color থাকে তোমালোকে জানা হেতু কথা হয় না নহয় প্লান্টছৰ যোনবোৰ পাত হয় হেবোৰ হেউজিয়া ৰঙৰ থাকে গ্ৰীন কালাৰৰ থাকে হয় নে সো যদি হে পাতবোৰ গ্ৰীন কালাৰৰ পৰা yellow কালাৰ হৈছে
হালধীয়া ৰঙৰ যদি হৈছে তাৰ মানে তাত ক্লোৰোফিল পিগমেন্ট কমি গৈছে প্ৰডাকশন হয় নে নহয় আৰু তেনেকুৱা প্লান্টস বোৰ তেনেকুৱা লিভস বোৰকে প্লান্টস বোৰে কি কৰে শেড কৰে তাৰ মানে যিবোৰ প্লান্টছৰ লিভস গ্ৰীনৰ পৰা yellow color হৈ যায় সেইবোৰত ক্লোৰোফিল প্ৰডাকশন নহয় যাৰ কাৰণে প্লান্টছে হে লিভস বোৰ কি কৰে পেলাই দিয়ে ঠিক আছে আৰু যেতিয়া তেনেকুৱা সিচুৱেচন আহে যেতিয়া প্লান্টছে গম পায় যে লিভটো আৰু কাম নোৱা হৈছে এটো পৰিব সো প্লান্টছে কি কৰে এটৰ সলিড যোনবোৰ ওয়েস্ট থাকে হে ওয়েস্ট বোৰ হে পৰিব লগিয়া প্লান্টৰ যি লিফ হয় হে লিফত দি দিয়ে আৰু যেতিয়া হে লিফটো তাৰ পৰা শেড হৈ যায় প্লান্টৰ লিফটো যেতিয়া প্লান্টৰ পৰা হৰি পৰি যায় এৰি পৰি যায় তেতিয়া প্লান্টছৰ যোনবোৰ সলিড ওয়েস্ট হয় হে সলিড ওয়েস্ট বোৰো প্লান্টছৰ লিফৰ লগতে হে শেড কৰা লিফৰ লগতে পৰি যায় সো দিস ইজ ওয়ান ওয়ে সো এটো কাৰেক্ট আনসাৰ হয় আৰু অপশন ডি কৈছে expansion of roots in the soil so plants or junbur roots hoy junbur hipa hoy hebur soil ot expand hot malage jana so kyo hoy plant or growth hoy hetu hoy na so jeneke plant ta grow hole je stems pur je increase hoy হয় না তেনেকে roots পুরো মাটিৰ তলত increase হয় হিপাবোৰো কি হয় বৃদ্ধি হয় রাইট সো হেতু হিপা বৃদ্ধি হোৱাটো আমি waste release ৰ লগত আমি connect কৰিব নোৱাৰো হয় না নহয় আমি ৰিলেট কৰিব নোৱাৰো এটো নহয় সো ইয়াৰ কাৰেক্ট আনসাৰ হৈছে অপশন সি ঠিক আছে যেতিয়া প্লান্টস পুৰৰ লিভস বোৰ yellow color হয় yellow color leaves বোৰ প্লান্টসে পেলাই দিয়ে মানে এৰি যায় প্লান্টৰ পৰা এটোক আমি লিভ শেডিং বুলি কওঁ আৰু হে লিভ শেডিংৰ সময়তে যেতিয়া প্লান্টসে গম পায় যে হে লিভটো প্লান্টে মানে এৰি যাব তেতিয়াই কি হয় তেনেকুৱা লিভস বোৰতে প্লান্টসে সলিড ওয়েস্ট বোৰ জমা কৰি দিয়ে যাতে হে লিভটোৰ লগত প্লান্টসৰ ওয়েস্টটো বডিৰ পৰা ৰিমুভ হৈ যায় Here all right so yare answer ji hokol students e disla option C correct hoise ঠিক আছে এতিয়া next question to কোনবাই B আৰু D ও দিছলা এতিয়া I guess তোমালকে বুজি পাইছা যে এটো B আৰু D নহয় B আৰু D কিয় নহয় কাৰণ fruit চাবা হা students fruits to কেতিয়াও plantor waste product নহয় ঠিক আছে fruit to কি হয় fruitor ভিতৰত seed থাকে হয় না নহয় আৰু seed to reproduction ত use হয় হয় না reproduction of fruit seed to use নহয় reproduction or ফলত post fertilization ত আমাৰ seed form হয় না নহয় সো হেতু কাৰণে তোমালকে গম পাইছ এটোৱে মনত ৰাখিবা যে fruit ফলটো কেতিয়াও waste product নহয় plant আৰু root or expansion je hoy soil or hetu it's a sign that the plant is growing plant to say grow hoise hetur he sign hoy that is not related to removal of waste all right so option C2 is a correct answer etia jao ami next question to loi next question is what the function of the pituitary gland in our body is so amar body bahut eta glands ase hoy na noy tumalke control and coordination junto chapter tate endocrine glands buror bikhoy porhibole paisa endocrine glands or bhitor to ami bahut kita glands or bikhoy pohisu hoy noy aru tare bhitor eta hoise pituitary gland so tumalukok yate khudise pituitary gland or function to ki hoy eta tumaluk jana je pituitary gland e eta hormone secrete kore eta hormone release kore ba produce kore jutuk ami growth hormone buli kau হয় না নহয় growth hormone বুলি কও সো growth যদি কামটো তোমালকৰ মনত আছে growth hormoneৰ যদি ৰোল বা ফাংশনটো মনত আছে তেতিয়ালে কোৱেশ্চনটো বহুত ইজি হয় হয় না নহয় তোমালকে কি মনত ৰাখিব লাগিব ইয়াতে সুধিছে pituitary gland তো তোমালকে মনত ৰাখিব লাগিব কি pituitary gland এ কোনটো হৰমোন প্ৰডিউস কৰে আৰু সেই হৰমোনটোৰ কাম কি হয় হেতু যদি মনত ৰাখিব পাৰা তেতিয়া হলে কোৱেশ্চনটো তোমালকৰ কাৰণে ইজি হৈ যায় ৰাইট সো তোমালকে গম পালা এতিয়া যে pituitary gland এ growth hormone প্ৰডিউস কৰে আৰু growth hormoneৰ কামটো কি হয় obvious কথা growth hormone তাৰ নামতে growth word টো আছে তাৰ মানে growth ত হেল্প কৰে সো ইয়াৰে correct answer হ'ব option B right option B to hoy correct answer aru baki to develop sex organs in males etu gom paise etu ki hoy testis hoy testis gland or function hoy aru hormone juntu related hoy tar logot etu is testosterone right aru to regulate sugar and salt level in the body the sugar level to tolke jana insulin e ki kore control kore right okay so yare correct answer to is option B now moving on to the next question it next question to move on koru yar etu question swa yare ki hudise identify the following statements which are true yate ketaman statement dia ase complicated ahi jay gom paisu rolex tumi goisa complicated question ahe swa
complicated বুলি একো নাথাকে বাচ্চা যদি তোমালোকৰ কনসেপ্ট ক্লিয়াৰ আছে ৰাইট সো কনসেপ্ট ক্লিয়াৰ থাকিলে ইটস ভেৰি ইজি বহুত ইজি হৈ যায় ঠিক আছে সো তোমালোকে এটা না ভাবিবা কোৱেশ্চনটো টান হয় তোমালোকে কোৱেশ্চনৰ মাথা মাৰিব নালাগে তোমালোকে কনসেপ্টটো ক্লিয়াৰ কৰা ঠিক আছে যদি কনসেপ্ট ক্লিয়াৰ থাকে কোৱেশ্চনটো যেনেকৈ দিয়ে এনেকৈ দিয়ে এনেকৈ দিয়ে এনেকৈ দিয়ে এনেকৈ দিয়ে তোমালোকৰ ওপৰত যেনেকৈ আহে কোৱেশ্চন তোমালোকে আনসাৰ দিব পাৰিবা যদি তোমালোকৰ কনসেপ্টটো ক্লিয়াৰ থাকে যদি তোমালোকে টপিকটো ভালদৰে বুজি পোৱা তেতিয়া হলে তোমালোকৰ কাৰণে ইজি যদি টপিক ভালদৰে বুজি নোপোৱা তেতিয়া প্ৰবলেম হয় তেতিয়া লাগে যে কোৱেশ্চনটো টাফ হয় ঠিক আছে সো কনসেপ্ট ক্লিয়াৰিং গুৰুত্ব দিবা সো ইয়াতে চাৰিটা স্টেটমেন্ট দিয়া আছে চাৰিটা স্টেটমেন্টৰ ভিতৰত কোনকেইটা স্টেটমেন্ট হয় কোনকেইটা কাৰেক্ট স্টেটমেন্ট হয় সেটো আমাক সুধিছে সো লেটস ফাইন্ড আউট সো ফাৰ্স্ট স্টেটমেন্টটো হৈছে sudden action in response to something in the environment is called reflex action. So reflex action hoise eta sudden action in response to something in the environment. Amar environment thoka kiba posture karone ba kiba activity karone jodi ami kiba quick sudden response diu take reflex action boli koy hetu dia ase statement 1 etu true hoy hoy na ami reflex action or bikhoy poriso etu to tumalke jana so this is true right aru ki true ase sawa ha sensory neurons carry signals from spinal cord to muscles sabaha neurons pure amar receptor junto amar central nervous system hoy tale kio signal ba message bur transmit kore loi jay koriyai niye hoy na hoy aru central nervous system or pora junbur amar effector organ hoy junbure response show kore heburok ami effector organ boli ko so he effector organ lokeu message ba signals bur transmit kore kune neurons bure hoy no hoy so tumaloke etu monot rakhibo lagibo kunbur neurone kintu kaam kore so neuronor type ot ami tinta dhoroner neuronor bikhoy porhisilu eta hoise sensory neuron eta hoise motor neuron aru eta ki asile baru monot ase ne baru ki asile koasun ki asile relay neuron asile hoy no hoy so sensory neuron ki kore monot ase ne sensory neurone amar junbur receptor organs hoy receptor organs bur amar sense organs bur hoy so sense organs or pora signal to loi jay amar central nervous system ঠিক আছে ফার্স্ট যে স্পাইনাল কর্ডৰ পৰা ব্ৰেইন ঠিক আছে এটো কাম কোনে কৰে সেন্সৰি নিউৰন ঠিক আছে আৰু যদি ৰিফ্লেক্স অ্যাকশন হয় ৰিফ্লেক্স অ্যাকশনৰ ক্ষেত্ৰত ৰিসেপ্টৰ অৰ্গানৰ পৰা স্পাইনাল কৰ্ডত যায় brain লৈকে signal to na jay for the response or karone na jay but brain leke jay ultimately brain is informed hoy na reflex action brain to involve no hoy jodiu brain ok aware kora hoy je kiba ta hoy goise tona hoy na hoy so sensory neuron ki kore receptor organs buror pra ba sense organs buror pra amar central nervous system ole message transmit kore message kori hai loi jay right aru junbur motor neurons bure decision to ami je response to je dekham he response to কোনটো অর্গানে দেখাবো কেনেকুৱা ধৰণৰ ৰেসপন্স দেখাবো সেই সিগন্যালটো লৈ আনে মটৰ নিউৰনে হয় নহয় আৰু সেন্সৰি নিউৰন আৰু মটৰ নিউৰনৰ মাজত যোনটো ইনফৰমেশন এক্সচেঞ্জ হয় সেইটো কাম কৰে ৰিলে নিউৰনে right so তোমালোকৰ হেখিনি বস্তু মনত ৰাখি থাকিব লাগিব তেতিয়া তোমালোকে পাৰিবা এতিয়া চোৱা sensory neurons carry signals from spinal cord to muscle এতিয়া চোৱা spinal cord ৰ পৰা muscle লৈ কোনে নিয়ে spinal cord পৰা muscle মানে কি muscle হৈছে effector organ right আৰু এটো কাম কোনে কৰে এটো কাম কৰে motor neuron so sensory neuron কৰে জানো নকৰে so এটো wrong হয় right এতিয়া চোৱা motor neurons carry signals from receptors to spinal cord motor neurons signals bur receptor or pora spinal cord loi jay boli koise so etu kam kune kore boli koisilu moi bachcha etu kam kore sensory neuron tar mane a sentence duta je yate statement duta je tumalke yate dekhisa tare kam kita ulta kori thoise neuronor hoy na hoy sensory neuron etu kam kore so carry signals from receptors to spinal cord buji paisa ne sensory neuronor kam etu hoy sensory neurons carry signals from receptors to spinal cord etu kam kune kore sensory neuron aru motor neuronor কাম to etu hoy so motor neuronor কাম hoise to carry signals from spinal cord to muscles mane effector organ juntor সহায়ত আমি response to show kori
ঠিক আছে সো এটো তার মানে কি হল রং এটাই রং হৈ গল উল্টা কৰি দিলে সেই কাৰণে তার মানে এতিয়া লাগে আমি এটা স্টেটমেন্ট কারেক্ট পাইছো আৰু এটা স্টেটমেন্ট আছে চাইলো the path through which signals are transmitted from a receptor to a muscle in reflex action is called reflex arc reflex action যেটো পাথেৰে information to transmit হয় সেই ৰাস্তাটো সেই পাথটো কোৱা হয় reflex arc বুলি and this is true এটো true হয় হয় না নহয় so আমাৰ normal যোনটো control and coordination or our normal jonto our nervous system ase nervous system we jeneke control kore mane receptor or pora information receive korar pora effector organe react kora loike hetu signal eta beleg rasta eri jay হয় না নহয় আৰু আমাৰ ৰিফ্লেক্স অ্যাকশন যোনবোৰ হয় যোনবোৰ অ্যাকশনত আমি যোনবোৰ সিচুৱেচনত আমি কুইক ৰেসপন্স দিও হেবোৰক আমি ৰিফ্লেক্স অ্যাকশন বুলি কওঁ ন সো এই ৰিফ্লেক্স অ্যাকশনৰ ক্ষেত্ৰত হে সিগন্যাল যোৱা পাথটো বেলেগ হয় কাৰণ স্পাইনাল কৰ্ডৰ পৰা ব্ৰেইনলৈ না যায় ইনফৰমেশন টু ফৰ দা ৰেসপন্স টু জেনাৰেট হবৰ কাৰণে সো এই কাৰণে পাথটো বেলেগ হয় আৰু সেই পাথটোৰ এটা স্পেসিফিক নাম আছে সেই নামটো হৈছে ৰিফ্লেক্স আৰ্ক মনত ৰাখিবা Clear? So, tarmane ami gom palu yate sarita statement or bhitorot statement number 1 aru statement number 4 to true hoy. Statement 1 aru 4 kod ase option C ase. So, option C hobo correct answer. Clear? Etia jao ami next question to loi. Next question to swa. The normal blood pressure range of a healthy adult is ejon healthy adult or normal blood pressure range to ki hoy hetu hudise so blood pressure ami jukhu je hoy ne ki hor hoy jukhu monot ase ne eta device ase he device tor naam ketiaba question ot ahe monot rakhiba hetu ami sphygmomanometer buli ko hoy no moi likhi disu yate etu monot rakhiba etu pray question ot ahe thik ase sphygmomanometer a device tor hohayot ami blood pressure jukhu ঠিক আছে the device which is used to check or measure blood pressure ki hoy sphygmomanometer ঠিক আছে আৰু blood pressure জুখিবৰ কাৰণে আসলতে দুটা ভ্যালু জুখা হয় দুটা ভ্যালু এটা হৈছে systolic pressure আৰু এটা হৈছে diastolic pressure হয় নহয় সো তোমালোকে ইয়াতে ক'ব লাগে systolic pressure কিমান হ'ব লাগে নরমাল ক্ষেত্ৰত আৰু diastolic pressure কিমান হ'ব লাগে মই systolic pressure আৰু diastolic pressure কি হয় অকনমান তোমালোকক কম কিন্তু ফাৰ্স্ট তে তোমালোকে মোক আনসাৰটো দিয়া আনসাৰটো কি হ'ব systolic pressure normal blood pressure healthy normal is a healthy adult or ক্ষেত্ৰত systolic pressure কিমান হয় আৰু diastolic pressure কিমান হয় তোমালোকে মোক জনোৱা option C বুলি কৈছে correct হয় option C correct Nishi correct Shiva it's Shiva dise Rishika dise yes correct okay systolic pressure to hoise normal 120 mm right mm mane millimeter aru diastolic pressure hoy 80 mm acha etia kotha hol je men blood pressure jukute ami duta pressure kiyo jukhibo lage no systolic pressure aru diastolic pressure to hoy ki bostu hoy hetu to janibo lagibo duta value kele pua jay hoy na noy so hetu ami janilo aha so amar heart ot charita chamber ase tumalage jana right aru upora duta chamber ok ami ki buli ko atria buli ko hoy ne upora duta chamber ok ami ki buli ko atrium buli ko aru singular atrium aru plural hole ami atria buli ko right aru tolor duta chamber ok ami ki buli ko ventricle buli ko hoy ne ami ki buli ko ventricle buli ko right okay guess what heart picture to monot pelu asun tumalge sarita chamber left side hoy na left side upor chamber to hoise left atrium tolor chamber to hoise left ventricle right side upor chamber to right atrium tolor chamber to right ventricle hoy na amar oxygenated blood to amar lungs je ahe first of koloi ahe left side ahe upor chamber to mane left atrium hoy na tar pora blood to koloi jay amar left ventricle loi jay aru tar কি হয় ventricle যেতিয়া contraction হয় মন কৰিবা ventricle contraction যেতিয়া হয় তেতিয়া হে blood to left ventricle ৰ পৰা আমাৰ body different parts বোৰলৈ যায় আৰু তেনেকে আমাৰ body প্ৰত্যেকটো সেলে oxygenated blood to receive কৰে হয় না নহয় আৰু যেতিয়া blood to আকৌ different organs বোৰৰ পৰা আহে হাৰ্টলে deoxygenated blood হৈ আহে তাৰ মানে তাতে অক্সিজেন নাথাকে so deoxygenated blood to আমাৰ কোলে আহে right side এ আহে first আহি হুমায় আমাৰ right right atrium or pra jay right ventricle and right ventricle jetia contraction hoy tetia he blood to lungs ot jay
অক্সিজেনেশনৰ কাৰণে তাৰ মানে কাৰ্বন ডাই অক্সাইডটো এৰিবৰ কাৰণে আৰু লাংছত থকা অক্সিজেনটো আনিবৰ বাবে লাংছত যায় ঠিক আছে right এতিয়া হে চাৰিটা চেম্বাৰ হা মই এনেকে দেখাইছো তোমালোকক হাৰ্টৰ এই চাৰিটা চেম্বাৰৰ এই ওপৰৰ দুটা চেম্বাৰ একেলগে কন্ট্ৰাকচন হয় মন কৰিবা একেলগে কন্ট্ৰাকচন হয় আৰু এইটা কন্ট্ৰাকচন হলে তাৰ দুটা বাকি দুটা চেম্বাৰ কি হয় ৰিলেক্সেশন হয় জানা সাকে এক্সপানশন হয় হয়নে যেতিয়া লেফট এট্ৰিয়ামটো কন্ট্ৰাক্ট হয় এটো এক্সপান্ড হয় যেতিয়া এটো কন্ট্ৰাক্ট হয় তেতিয়া এট্ৰিয়ামটো এক্সপান্ড হয় তাৰ মানে এটো মনত ৰাখিবা ষ্টুডেন্টস আমাৰ দুটা যে এট্ৰিয়াম থাকে এই এট্ৰিয়া গিটা কন্ট্ৰাকচন একেলগে হয় এটো কন্ট্ৰাকচন হলে এটো কন্ট্ৰাকচন হ'ব ঠিক আছে এটো ৰিলেক্সেশন হলে এটো ৰিলেক্সেশন হয় এটো এনেকুৱা নহয় কেতিয়াও যে এটো কন্ট্ৰাক্ট হৈছে আৰু এটো এক্সপান্ড হৈছে বুজি পাইছা এটো কেতিয়াও নহয় এই দুটা চেম্বাৰ একেলগে এক্সপান্ড হয় একেলগে কন্ট্ৰাক্ট হয় আৰু ভেন্ট্ৰিকল গিটাও সিমিলাৰলি একেলগে কন্ট্ৰাক্ট হয় একেলগে এক্সপান্ড হয় ঠিক আছে এখিনলৈকে ক্লিয়াৰ ওকে এতিয়া চাবা হা আমাৰ ব্লাডটো যে ডিফাৰেন্ট বডি পাৰ্টছ লৈ যায় কৰ পৰা যায় বাৰু ডিফাৰেন্ট বডি পাৰ্টছ লৈ যে যায় হেতু আমাৰ ভেন্ট্ৰিকলৰ পৰা যায় হয় নহয় ভেন্ট্ৰিকলৰ পৰা যায় সো ভেন্ট্ৰিকলৰ পৰা যে আমাৰ বডিৰ ডিফাৰেন্ট পাৰ্টছ লৈ যায় হয়নে ভেন্ট্ৰিকলৰ পৰা দুটা যেহেতুকে ভেন্ট্ৰিকল আছে সো দুটা ভেন্ট্ৰিকলে বেলেগ জায়গালৈ নিব সো এটা ভেন্ট্ৰিকল যোনটো আমাৰ লেফট ভেন্ট্ৰিকল হয় লেফট ভেন্ট্ৰিকল ভেন্ট্ৰিকলৰ পৰা ব্লাড টু ডিফাৰেন্ট পাৰ্টছ অফ দ্য বডি লৈ যায় হয় না নহয় আৰু ৰাইট ভেন্ট্ৰিকলৰ পৰা ব্লাড টু ক'ত যায় লাংছত যায় অনলি লাংছ ঠিক আছে হেতু মনত ৰাখিবা আৰু লাংছত হেতু ডিঅক্সিজেনেটেড ব্লাডে হয় কিন্তু ঠিক আছে সো তাৰ মানে এটো কথা মই ক'ব বিচাৰিছো তোমালোকক যে আমাৰ বডি হাৰ্টত যেতিয়া ভেন্ট্ৰিকল কন্ট্ৰাকচন হয় চাবা হা ভেন্ট্ৰিকল যেতিয়া কন্ট্ৰাকচন হয় মই কি কৈছো যে কন্ট্ৰাকচন হলে দুটা ভেন্ট্ৰিকল একেলগে কন্ট্ৰাক্ট হ'ব হয়নে নহয় সো ভেন্ট্ৰিকল কন্ট্ৰাকচন হলে লেফট ফালৰ ভেন্ট্ৰিকলটো কন্ট্ৰাক্ট হোৱাৰ ফলত আমাৰ বডিৰ ডিফাৰেন্ট অৰ্গানছ বোৰলে ব্লাডটো যায় oxygenated blood ঠিক আছে আৰু ইয়াৰ লগতে ৰাইট সাইডৰ ভেন্ট্ৰিকলটো একেলগে কন্ট্ৰাক্ট হ'ব তো তেতিয়া কি হয় ব্লাডটো আমাৰ লাংছত যায় ফৰ অক্সিজেনেশন মানে কাৰ্বন ডাই অক্সাইড খিনি লাংছত এৰি হয়নে অক্সিজেন খিনি মিক্স হ'ব লাগে মিক্স হ'বৰ কাৰণে যায় হে ব্লাডটো আকৌ অক্সিজেন খিনি লৈ আনিব মানে ঠিক আছে সো অক্সিজেনেশনৰ কাৰণে যায় অক্সিজেনেশন ঠিক আছে অলৰাইট এতিয়া চাবা হা আমাৰ যেতিয়া ভেন্ট্ৰিকল টু কন্ট্ৰাক্ট হয় আমাৰ ভেন্ট্ৰিকল যেতিয়া কন্ট্ৰাকচন হয় তেতিয়া এটা বেলেগ প্ৰেছাৰ আমাৰ আৰ্টাৰিজ বোৰত পায় ব্লাড প্ৰেছাৰ মানে গম পাইছা নহয় হয় না সো ব্লাড আৰ্টাৰিজৰ মাজেৰে যায় হয় না নহয় ব্লাড বোৰ যে আৰ্টাৰিজৰ মাজেৰে ডিফাৰেন্ট বডি পাৰ্টছলৈ যে যায় সো এই ব্লাড বোৰ যেতিয়া ফ্লো হয় আৰ্টাৰিজৰ মাজেৰে তেতিয়া হে আৰ্টাৰিৰ যোনবোৰ ওয়াল হয় হে ওয়ালত যোনটো প্ৰেছাৰ এক্সাৰ্ট কৰে ব্লাডে হেতুকে আমি ব্লাড প্ৰেছাৰ বুলি কওঁ হয়নে হেতুকে আমি ব্লাড প্ৰেছাৰ বুলি কওঁ ঠিক আছে সো আৰ্টাৰিজৰ মাজেৰে যেতিয়া ব্লাডটো যায় তো ব্লাডে তো প্ৰেছাৰ এক্সাৰ্ট কৰিব ন যাব নাই যে ফ্লো হ'ব এটা বস্তু তোমালোকে এনেও ভাবা যদি এটা পাইপ যেতিয়া পানী ফ্লো হয় তেতিয়াও কি হয় পাইপডালত পানীয়ে ফোর্স দিবনে নিদিবে প্ৰেছাৰ দিবনে নিদিয়ে সাইড গিটা দিব হয় নহয় সো সিমিলাৰলি আমাৰ ব্লাডটো তেনেকৈ হয় যেতিয়া আৰ্টাৰিজৰ মাজেৰে ফ্লো হয় তেতিয়া কি হ'ব তেতিয়া আৰ্টাৰিজৰ যোনটো ওয়াল হয় হে ওয়ালত প্ৰেছাৰ জেনাৰেট কৰিব ঠিক আছে সো হে প্ৰেছাৰকে আমি ব্লাড প্ৰেছাৰ বুলি কওঁ ঠিক আছে এতিয়া ভেন্ট্ৰিকল যেতিয়া আমাৰ কন্ট্ৰাক্ট হয় তেতিয়া আমাৰ ব্লাড প্ৰেছাৰটো বেলেগ হয় ঠিক আছে এটা বেলেগ প্ৰেছাৰ আমাৰ ব্লাডে আৰ্টাৰিজৰ ওয়ালত দিয়ে আৰু যেতিয়া ভেন্ট্ৰিকল এক্সপান্ড হয় যেতিয়া ভেন্ট্ৰিকলৰ এক্সপানশন হয় এক্সপানশন বা ৰিলেক্সেশন বুলি ক'ব পাৰা সো ভেন্ট্ৰিকল এক্সপানশন যেতিয়া হয় তেতিয়া এটা বেলেগ মানে প্ৰেছাৰ আমাৰ ব্লাডে আৰ্টাৰিৰ ওয়ালত দিয়ে ঠিক আছে সো ভেন্ট্ৰিকল কন্ট্ৰাকচন সময়ত আমাৰ আৰ্টাৰিজৰ ওপৰত ব্লাডে যেটো প্ৰেছাৰ এক্সাৰ্ট কৰে হেতুক আমি ষ্টুডেন্টস সিস্টলিক প্ৰেছাৰ বুলি কওঁ ঠিক আছে হেতুক আমি কি বুলি কওঁ সিস্টলিক প্ৰেছাৰ মনত ৰাখিবা ভেন্ট্ৰিকল কন্ট্ৰাক্ট হোৱা মানে হেতু সিস্টলিক প্ৰেছাৰ ঠিক আছে ভেন্ট্ৰিকল কন্ট্ৰাক্ট হোৱা মানে হেতু আমি কি বুলি কওঁ সিস্টলিক প্ৰেছাৰ আৰু ভেন্ট্ৰিকল কন্ট্ৰাক্ট হলে কি হয় ষ্টুডেন্টস লেফট ভেন্ট্ৰিকল কন্ট্ৰাক্ট হলে ডিফাৰেন্ট বডি পাৰ্টছ হলে অক্সিজেনেটেড ব্লাড টু যায় ৰাইট ভেন্ট্ৰিকল কন্ট্ৰাক্ট হলে লাংছ লৈ ডিঅক্সিজেনেটেড ব্লাড টু যায় ফৰ অক্সিজেনেশন
clear so যেতিয়া আমাৰ ventricle contraction হয় তেতিয়া আমাৰ blood arteries or wall যে pressure exert কৰে হেতুক আমি কি বুলি কওঁ systolic pressure বুলি কওঁ আৰু normal adultৰ ক্ষেত্ৰত হেতু হৈছে 120 millimeter of mercury ঠিক আছে 120 mm of mercury ঠিক আছে all right এতিয়া যেতিয়া ventricle contraction হয় তেতিয়া এটো pressure ঠিক আছে কিন্তু ventricle টো any time contract হয় না থাকে হয় না আমাৰ chambers কিটা কি হয় contraction expansion এনেকুৱা হৈ থাকে হয় না সো যেতিয়া আমাৰ ventricle contraction হয় তেতিয়া এটো systolic pressure যেতিয়া আমাৰ ventricle expansion হয় expansion হোৱাৰ সময়ত আমাৰ blood arteries or wall যোনটো pressure exert কৰে হেতুক আমি কি বুলি কওঁ diastolic pressure বুলি কওঁ ঠিক আছে diastolic pressure ঠিক আছে হ'ব আৰু normal adultৰ ক্ষেত্ৰত এই value টো হৈছে diastolic pressure value টো হৈছে 80 mm of mercury 80 millimeter of mercury ঠিক আছে তো মনত থাকিব তোমালোকৰ systolic pressure কি হয় diastolic pressure কি হয় systolic pressure কেতিয়া পাও আমি যেতিয়া আমাৰ ventricle contract হয় ঠিক আছে এতিয়া চোৱা তোমালোকে নিজে ভাবা সো ventricle contract হোৱা মানে কি আমাৰ different body organs বোৰলৈ blood টো গৈছে হয় না হেকাৰণে সো pressure টো বেছি দেখিছা না blood টো বহুত জোৰছে পাম্প হ'ব লাগিব হয় না আৰু বহুত জোৰছে পাম্প হলে মানে pressure টো artery মানে blood টো বহুত জোৰছে বহুত pressure যাব লাগিব বুজি পাইছা বহুত force যাব লাগিব ঠিক আছে different organs বোৰলৈ যাব হয় না সো হেতু কাৰণে systolic pressure টো দেখিছানে বেছি হয় আৰু যেতিয়া আমাৰ diastolic pressure মানে ventricle expansion তেতিয়া pressure টো দেখিছানে কমি যায় কিয় কমি যায় কাৰণ হেতু সময়ত expansion মানে কি ventricle expansion হৈছে মানে আমাৰ atrium বোৰৰ পৰা হয়নে left atrium ৰ পৰা left ventricle লৈ blood টো আহে আৰু right atrium ৰ পৰা right ventricle লৈ blood টো আহে গটিকে pressure বহুত বেছি exert নকৰে বুজি পাইছা pressure টো exert কেতিয়া বেছিকে কৰে systolic pressure মানে ventricle contraction ৰ সময়ত ঠিক আছে মনত থাকিব so I hope তোমালোকে বুজি পালা systolic pressure আৰু diastolic pressure কি হয় Understood? বুজি পাইছা? Okay. So ইয়াৰ answer টো গম পালা এতিয়া option C টো হয় systolic pressure. Okay, বুজি পাইছা? All right, চলো এতিয়া next question লৈ যাও ন নিশি ঠিক আছে এটো সোয়া the process of carrying food from the leaves to the other parts of the plant is called এটা তোমালোকে ভাবিবা যে মেম এটো ইমান ইজি কোৱেশ্চন কিয় দিছে হয় নহয় সো ইজি কোৱেশ্চন এটো হয় বুলি বহুতে লাগে বহুতৰ লাগে কিন্তু এই ইজি কোৱেশ্চনটোৱে বহুতে ভুল কৰি আহে মই সেই কাৰণে দিছো ইয়াতে ঠিক আছে সো ইয়াতে সুধিছে যিটো প্ৰসেসৰ দ্বাৰা ফুডৰ So plants or leaves for food prepare হয় না photosynthesis হয় so food to plant or leaf or পৰা যে different parts লৈ যে যায় হে process to কি বুলি কয় হেতু সুধিছে ঠিক আছে so তোমালোকৰ confusion কি হয় জানা বহুতে এটো ইয়াৰ answer টো হৈছে actually option C ঠিক আছে ইয়াৰ answer টো হৈছে translocation কিন্তু বহুতে এটো transportation বুলি মাৰি আহে এটো দি আহে option B ঠিক আছে so সেই কাৰণে মই question টো ইয়াতে ৰাখিছো যাতে তোমালোকৰ এটো answer ভুল নহয় examত ঠিক আছে চোৱা এনেটো আমাৰ প্লান্টছৰ যিবোৰ ওয়াটাৰ মিনাৰেলছ হক বা ফুড হক হেতুক আমি ট্ৰান্সপোৰ্টেশন বুলি কওঁ নহয় জানো ট্ৰান্সপোৰ্টেশন ইন প্লান্টস হয় ফুড ট্ৰান্সপোৰ্টেশন ওয়াটাৰ এন্ড মিনাৰেলছ ট্ৰান্সপোৰ্টেশন আমি ট্ৰান্সপোৰ্টেশন ওয়ার্ডটো ইউজ কৰো হয় পৰিবহন ওয়ার্ডটো আমি ইউজ কৰো হয় না নহয় কিন্তু এই ফুডৰ যেটো ট্ৰান্সপোৰ্টেশন হয় ফুড ট্ৰান্সপোৰ্টেশনৰ কাৰণে এটা স্পেসিফিক টার্ম ইউজ কৰা হয় আৰু সেই টার্মটোৰ নাম হৈছে ট্ৰান্সলোকেশন আমি অসমীয়া তাক স্থানান্তৰণ বুলি কওঁ ঠিক আছে সো ভুল নকৰিবা এটো কি হ'ব ট্ৰান্সলোকেশন হ'ব ইয়াতে যদি ওয়াটাৰ আৰু মিনাৰেলছৰ কথা কলে হয় এটো যদি ফুড নিদি যদি ওয়াটাৰ এন্ড মিনাৰেলছ বুলি দিয়ে ঠিক আছে ওয়াটাৰ এন্ড মিনাৰেল যোনটো জাইলেম টিস্যু এদি কৰে হয়নে ওয়াটাৰ এন্ড মিনাৰেল যোনটো জাইলেম টিস্যুৰ দ্বাৰা হয় হেতু সুধিলে কিন্তু কি হ'ব আনসাৰটো ট্ৰান্সপোৰ্টেশনে হ'ব বুজি পাইছা ওয়াটাৰ মিনাৰেলছ সুধিলে আনসাৰটো ট্ৰান্সপোৰ্টেশনে হ'ব কিন্তু ফুড বুলি যদি দি দিয়ে ফুডৰ কাৰণে এটা স্পেসিফিক টার্ম ইউজ কৰা হয় আৰু হেতু হৈছে ট্ৰান্সলোকেশন ঠিক আছে আৰু ট্ৰান্সপিৰেশনটো নহয় গম পাইছে so next question to swap this one the image shows the flow diagram for the breakdown of glucose in yeast yeastor ক্ষেত্ৰত glucose breakdown to ইয়াতে দেখুৱা হৈছে ঠিক আছে yeast to কি হয় এটা ফাংগাস হয় unicellular fungus হয় আৰু yeastor ক্ষেত্ৰত glucose breakdown to ইয়াতে দেখুৱা হৈছে so glucose to first breakdown হয় pyruvate আৰু energy লৈ
তাৰপিছত পাইৰুভেট আকৌ ফাৰ্দাৰ ব্ৰেকডাউন হয় ইথানল কাৰ্বন ডাই অক্সাইড আৰু এনাৰ্জি লৈ হয় না নহয় সো তোমালোকক ইয়াতে সুধিছে under which condition these types of products are obtained তোমালোকক সুধিছে এটো কি ধৰণৰ কেনেকুৱা ধৰণৰ কন্ডিশনত এনেকুৱা এই প্ৰডাক্টস বোৰ পোৱা যায় ইথানল কাৰ্বন ডাই অক্সাইড আৰু এনাৰ্জি কি কন্ডিশনত পোৱা যায় হেতু সুধিছে সো ইয়াৰ অপচন কিটা চাই লোৱা কি হয় in the presence of oxygen in the absence of oxygen in the presence of carbon dioxide aru in the absence of carbon dioxide so yare correct answer to ki hobo gom paisa sage correct answer to ki hoy hoy noy so ethanol carbon dioxide aru energy ketia produce hoy anaerobic respiration hoy ne etu ketia produce hoy anaerobic respiration aru anaerobic respiration ketia hoy ki situation ot hoy anaerobic respiration occurs in absence of oxygen hoy na hoy absence of oxygen hoy so absence of oxygen kuntu option ot ase option b ত ase so yar correct answer to hoy option b ঠিক আছে so ketia my question to tumalok ethanol plus carbon dioxide plus energy nidibo pare mon koriba yate jodi ketia ba tumalok ethanolor jagat mon koriba ha ethanolor jagat etu nidi pene jodi tumalok water di die water ঠিক আছে water plus carbon dioxide plus energy দি দিয়ে এটো কি হয় বাৰু এটো aerobic respiration or products হয় হয় না নহয় সো তেতিয়া হলে aerobic respiration হলে তোমালোকৰ কন্ডিশন টু কি হ'ব তেতিয়া presence of oxygen হয় না presence of oxygen বুলি তোমালোকে অপচন টু চুজ কৰিব লাগিব আৰু কেতিয়াবা কি হ'ব পাৰে কেতিয়াবা সো anaerobic respiration টু দুটা ধৰণৰ ফাইনাল প্ৰডাক্ট আমি পাও হয় না সো আৰু এটা কি আছে মনত আছে না তোমালোকৰ lactic acid হ'ব পাৰে হয় না সো কেতিয়াবা এনে কিও দিব পাৰে lactic acid plus energy ঠিক আছে lactic acid plus energy দিব পাৰে তেতিয়াও তোমালোকে অপচন টু কি লিখিব লাগিব absence of oxygen or limited supply of oxygen ঠিক আছে বুজি পাইছা সো তোমালোকে চাই লবা এন্ড প্ৰডাক্ট গিটা কি হয় এন্ড প্ৰডাক্ট টু দেখি তোমালোকে গম পাব লাগিব হেতু কোনটো ধৰণৰ ৰেসপিৰেচন হয় এৰোবিক ৰেসপিৰেচন হয় নে এনাৰোবিক ৰেসপিৰেচন হয় নে কি হয় তোমালোকে গম পাব লাগিব ঠিক আছে সো এই প্ৰসেসটো আমি ফার্মেন্টেশন বুলিও কও তোমালোকে জানা মই এক্সপ্লেইন কৰিছো আগতে সো ইথানল কাৰ্বন ডাই অক্সাইড ইথানল প্ৰডাকশন যে হৈছে ইয়াতে হেতু কাৰণে আমি ফার্মেন্টেশন বুলিও কও এই প্ৰসেসটো এই এনাৰোবিক ৰেসপিৰেচনটো ঠিক আছে অলৰাইট ওকে এতিয়া সোৱা Next question to swa which of the following is not tropism tropism ki hoy tumalokor monot ase ne tropism hoise growth related movement hoy ne plants or je growth related movement je hoy ba growth dependent movement je hoy kijuman stimulir proti hohari janai je plants or parts buror growth hoy ne so heburok ami tropic movement ba tropism buli ko hoy na hoy so tumalok সুধিছে কোনটো tropism নহয় tropism কোনটো নহয় হেতু সুধিছে চাৰিটা দিয়া আছে এৰসবা growth of pollen tube in response to a chemical এটা কেমিক্যালৰ প্ৰতি ৰেসপন্স দেখাবৰ কাৰণে যে pollen tubeৰ growth হয় হেতু আমি সকলোৱে জানো তাক আমি কি বুলি কওঁ chemotrophism বুলি কওঁ হয় নহয় chemotrophism বুলি কওঁ সো chemotrophism টো কি হয় এটা growth dependent movement এ হয় হয় না growth dependent movement এ হয় তো tropism এ হয় আমাক দিছে which is not কোনটো নহয় হেতু সুধিছে ঠিক আছে সেকেন্ড টু সোয়া folding up of leaves of sensitive plant in response to touch আমি যেতিয়া mimosa plant বা sensitive plant বা নীলাজি বনৰ পাত যে আমি সুই দিও তো সুলে যে fold হৈ যায় leaves বোৰ যে গম পাইছে না leaves বোৰ যে জাপ খাই যায় পাতবোৰ যে জাপ খাই যায় হেতু tropism হয় না নহয় বুলি সুধিছে এটো tropism হয় নে নহয় হেতু কি হয় হেতু nesting movement হয় হয় না nesting movement হৈছে plants or হেবোৰ movement যত growth যোনবোৰ growth dependent নহয় যত আমি কোনো ধৰণৰ growth দেখিবলৈ নাপাও হয় না সো আমি leaf টু যদি সুই দিও mimosa plantor বা sensitive plantor leaves বোৰ কি হ'ব droop হ'ব বা fold হ'ব আকৌ অলপ পিছত কি হয় হেতু leaves আকৌ normal position আহি যায় তাৰ মানে তাতে কোনো ধৰণৰ growth হোৱা নাই ঠিক আছে সো growth independent movement বুলি কোৱা হয় nesting movement ঠিক আছে তাৰ মানে not tropism আমি এতিয়া লাগে এটা পাইছো এটো এতিয়া থাৰ্ড টু সোৱা winding of tendril around the support in response to touch so climbing plants বা climbers বুৰৰ যে tendril থাকে tendril বুৰ যে supporter চাৰিওফালে এনেকে কি হয় wind হয় না coil হয় না নহয় সো হেতু কি হয় এটো tropism হয় না নহয় এটো tropism হয় আমি পঢ়িছো আৰু তাক আমি কি বুলি কওঁ thigmotropism বুলি কওঁ হয় নে thigmotropism
হয় নহয় থিগমোট্ৰপিজম মনত ৰাখিবা এই নামবোৰ কাৰণ এইবোৰ পৰীক্ষাত আহিব ঠিক আছে পৰীক্ষাত আহে থিগমোট্ৰপিজম সো থিগমোট্ৰপিজম হয় এটো গটিকে এটো নট ট্ৰপিজমত নাহিব হয় আৰু নম্বৰ 4 টো সোৱা opening up of petals of a daisy flower in response to light daisy flower বলে ইয়াতে দিয়া হৈছে daisy flower নিদি বেলেগ কিবা ফ্লাৱাৰৰ নামও দিব পাৰে সো তোমালোকে জানা যে কিছুমান ফ্লাৱাৰ দিনত ফুল খায় হয় না দিনত ফুলে কিছুমান ফ্লাৱাৰ আছে ৰাতি ফুলে হয় না নহয় সো হেতুকে কৈছে ইয়াতে যে opening up of petals of a daisy flower in response to light so light পালে যে daisy flower ৰ petals বোৰ পাহিবোৰ যে ফুল খায় যে যায় হেতু open যে হয় হেতু growth and movement হয় না নহয় হেতু growth related movement নহয় তাতে কোনো ধৰণৰ growth নহয় হয় না so not tropism আমি দুটা পাইছো হেতু হৈছে option number 2 আৰু option number 4 so ইয়াৰে correct answer হ'ব option D sorry not option 2 and 4 these are statements হয় নহয় the statement 2 আৰু statement 4 হয় so option D টো হ'ব correct answer ঠিক আছে তো tropism নহয় বুলি সুধিছে আমাক যদি tropism হয় বুলি সুধিলে হয় তেতিয়ালে 1 আৰু 3 হল হয় tropism 1 আৰু 3 হয় এতিয়া next question টো চোৱা next question টো হৈছে এটা figure based question ইয়াতে সুধিছে which of the following option illustrates the location of the center and that controls the feeling associated with hunger আৰু he hunger associated feeling tour juntu organ ba juntu location বা center control কৰে হেতু এমএডি বুজাইছে ইয়াতে ঠিক আছে আৰু center that allows a person to walk in a straight line এজন পারসনক এটা straight লাইনত walk কৰা যোনটো center হেল্প কৰে ব্ৰেইনৰ যোনটো পাৰ্ট হেল্প কৰে তাক আমি এন দি বুজাইছে ইয়াতে ঠিক আছে তাৰ মানে এন এৰে ৰিপ্ৰেজেন্ট কৰিছে ঠিক আছে এতিয়া ফাৰ্স্টত আমি বুজিব লাগিব যে এই এম আৰু এন টো হয় কি ঠিক আছে সোৱা মনত আছে চাগে যে আমাৰ ব্ৰেইনৰ যোনটো পাৰ্টে হাংগাৰ আৰু থাৰ্ষ্ট কন্ট্ৰোল কৰে হেতুক আমি হাইপোথ্যালামাস বুলি কওঁ হয়নে কি বুলি কওঁ হাইপোথ্যালামাস তাৰ মানে আমি এটো কথা গম পালো যে এম হৈছে হাইপোথ্যালামাস এম টো কি হয় হাইপোথ্যালামাস কিয় হাইপোথ্যালামাস কাৰণ হাইপোথ্যালামাসে hunger and thirst to control kore hoy no hoy aru swa center that allows a person to walk in a straight line eta ejon byakti eta sidha rastat মানে straight line মানে এটা সিধা ৰাস্তাত খোজ কাঢ়িবৰ কাৰণে কোনটো পাৰ্টে হেল্প কৰে straight লাইনত সিধা সিধি যাবৰ বাবে আমাক ব্যালেন্স দৰকাৰ হয় আৰু ব্যালেন্সটো আমাৰ কন্ট্ৰোল কোনে কৰে কন্ট্ৰোল এন্ড কোঅৰ্ডিনেট কোনে কৰে cerebellum সো n টো কি হয় ইয়াৰে cerebellum হয় না নহয় cerebellum হৈছে n তো m টো কি হয় hypothalamus n টো হৈছে cerebellum এতিয়া আমি correct option choose কৰিম ঠিক আছে so first চোৱা m টো দিয়া আছে hindbrain okay আমাৰ hypothalamus টো কোনটো ব্ৰেইনৰ কোনটো পাৰ্টৰ আছে বাৰু hypothalamus মনত আছে নে forebrain হয় না hypothalamus pituitary gland আৰু কি আছে cerebrum আমাৰ forebrainৰ পাৰ্ট হয় না এটা আছে midbrain আছে আৰু hindbrainত আমাৰ তিনটা পাৰ্ট আছে এটা কি হয় pons medulla আৰু cerebellum হয় না তাৰ মানে cerebellum টো হৈছে hindbrainৰ পাৰ্ট আৰু hypothalamus টো হৈছে forebrainৰ পাৰ্ট এতিয়া চোৱা ইয়াতে m মানে hypothalamus হয় আৰু hypothalamus টো hindbrain দিয়া আছে হয় জানো নহয় এটো হয় না সো এটো অপচন নহয় আমি গম পালো এটা দেখিয়ে গম পালো আমি অপচন বি টো চোৱা ইয়াতে forebrain দিয়া আছে এখিনি পাৰ্ট forebrain হয় আচ্ছা এই ডায়াগ্ৰামটো ভুলু হৈ আছে দেখিছানে মন কৰিছা এখিনি forebrain হয় জানো সৰি এখিনি hindbrain হয় জানো নহয় আরে এখিনি কি হয় forebrain হয় hindbrain কোনটো হয় এখিনি পার্টে hindbrain হয় না সো ডায়াগ্রামটো ভুল দিয়া আছে সেন্টারটো তো ভুলকে মার্ক কৰাই আছে ঠিক আছে এতিয়া চোৱা ইয়াতে এডখৰ forebrain বুলি কৈছে হয় বাৰু এটো hindbrain বুলি কৈছে এখিনি hindbrain হয় জানো নহয় এখিনি কি হয় midbrain হয় মনত আছে নে কি হয় এখিনি midbrain হয় না এটো hindbrain নহয় এটো কি হ'ব লাগিছিল midbrain হ'ব লাগিছিল হয় না ভুলকে মার্ক কৰা আছে সো এটো আমাৰ ভুলেই হয় সো এনেকে নাচাই যদি আমি এটো চাও যে n to forebrain n মানে cerebellum হয় না cerebellum to forebrain ৰ পাৰ্ট হয় জানো নহয় সো হেতু চালেও আমি গম পাম ঠিক আছে সো এই দুটা নহয় গম পালো এতিয়া অপচন সি টো চোৱা অপচন সি দিয়া আছে এটো forebrain হয় এটো forebrain হয় আৰু এডখৰ hindbrain দিয়া আছে হয় এটো hindbrain হয় এতিয়া চোৱা n বুলি দিছে n মানে forebrain n to forebrain ৰ পাৰ্ট বুলি কৈছে না n to কি আছে ষ্টুডেন্টস চোৱাচোন n to আসলে cerebellum এটো forebrain হয় জানো নহয় এটো কি হয় hindbrain তাৰ মানে এটো ভুল হল হয় না সো ইয়াতে n বুলি দি দিয়া কাৰণে ভুল হল ইয়াতে m দিয়া হলে কিন্তু শুদ্ধ হল হয় হয়নে সো
এতিয়া এটো অপশন আমাৰ লাষ্ট এটা অপশন বাকি আছে সো এই অপশনটো চোৱা এডখৰ ফৰ ব্ৰেইন দেখাইছে এটো কারেক্ট হৈছে এডখৰ হিন ব্ৰেইন দেখাইছে কারেক্ট হৈছে সো এম টু ফৰ ব্ৰেইনৰ আছে বুলি কৈছে এম টু কি আছিল হাইপোথালামাস তো আমাৰ ফৰ ব্ৰেইনত আছে হয় কারেক্ট হৈছে এটো সো এটো অপশন আমাৰ হৈছে তাৰ মানে ফৰ ব্ৰেইন টু এম দিয়া আছে আৰু হিন ব্ৰেইনত এন আছে বুলি কৈছে হিন ব্ৰেইন টু আমাৰ হিন ব্ৰেইনত এন আছে এন টু কি হয় সেৰেবেলাম আৰু সেৰেবেলাম টু হিন ব্ৰেইনৰে পাৰ্ট হয় সো এটো অপশন কারেক্ট হয় তাৰ মানে অপশন ডি ইজ দা কারেক্ট আনসার ঠিক আছে বুজি পাইছা এনেকুৱা কোৱেশ্চনছ বোৰ তোমালকে কি কৰিব লাগিব এনালাইসিস কৰিব লাগিব হয় না নহয় ওকে ফটকে আনসাৰ দি নিবা তোমালক এনেকুৱা লাগিব পাৰে যে গুটেকিটা দেখোন ব্ৰেইনৰে পাৰ্ট হয় হয় না গুটেকিটা ব্ৰেইনে দেখুৱা হৈছে তো যিকোনো এটা মাৰি দিলে হ'ব যিকোনো এটা মাৰি দিলে নহব ঠিক আছে এটো তোমালকে চাব লাগিব এটা এটাকে ঠিক আছে এতিয়া নেক্সট কোৱেশ্চনটো লৈ যাও select statements that describe characteristics of genes gene or characteristic statement দিয়া হৈছে হেতু বুজিছে জিন মনত আছে নাই জিন হৈছে হেবুৰ পাৰ্ট ডিএনএ জুনে প্ৰোটিন কি কৰে প্ৰোটিন ফৰ্ম কৰে হয় ডিএনএ জুনবোৰ সেগমেন্ট জুনবোৰ পাৰ্টে প্ৰোটিন ফৰ্ম কৰে হেবুৰক আমি জিন বুলি কওঁ সো জিনৰ ক্যাৰেক্টাৰিস্টিক কোনটা স্টেটমেন্টত দিয়া হৈছে সো চাৰিটা স্টেটমেন্ট দিয়া আছে চাও আমি genes are specific sequence of bases in a DNA molecule genes হৈছে DNA molecular specific sequence of bases DNA এর কিছুমান specific part বুলি কৈছে ঠিক আছে তো DNA এর কিছুমান specific part হয় gene so that means a statement to correct হয় এটো statement correct statement হয় আৰু সোৱা a gene does not code for proteins gene protein code কৰে protein code কৰে মানে বুজি পাইছা code মানে গম পাইছা নে মানে protein form হবৰ কাৰণে information দিয়ে code এটা দিয়ে ঠিক আছে so ইয়াতে দিছে does not code for proteins so does not code to নহয় genes code for proteins geneৰ পৰাই কি হয় protein form হয় গতিকে এটো wrong হ'ব এতিয়া option not option statement 3 to swa in individuals of a given species a specific gene is located on a particular chromosome yate koise eta particular species or individual or khetrat the particular species or individual or khetrat mane gom paise tar mane dhori loa human species thik ase human to eta species hoy tumaloke jana aru he species or eta particular individual moi হয় না বা তুমি হয় না নহয় সো আমাৰ ক্ষেত্ৰত কি কৈছে যে এটা স্পেসিফিক জিন is located on a particular chromosome এটা জিন জুনে এটা সো জিনবোৰে কি কৰে আমাৰ characteristics বোৰ কন্ট্ৰোল কৰে হয় না নহয় আমাৰ যোনবোৰ characteristics হয় হেবোৰ কন্ট্ৰোল কৰে আৰু আমাৰ প্ৰত্যেকটো characteristic কন্ট্ৰোল কৰা জিনবোৰ কিছুমান স্পেসিফিক ক্ৰোমোজোমতে থাকে সব জিন নাথাকে মই হেতু কথা তোমালক কৈছো হয় না নহয় so the in individual of a given species a specific gene is located on a particular chromosome এই statement to correct statement হয় তাৰ মানে যদি এটা জিনে আমাৰ চকুৰ মানে আই কালাৰটো যদি কন্ট্ৰোল কৰিছে যদি তাৰ কাৰণে প্ৰোটিন কোড কৰিছে হে জিনটো এটা ক্ৰোমোজোমতহে থাকিব 10টা ক্ৰোমোজোমত নাথাকে বুজি পাইছা ইনো হোমোলোগাস ক্ৰোমোজোমত থাকিব হে জিনৰ এটা কপি হোমোলোগাস ক্ৰোমোজোমৰ এডালত থাকিব আৰু আনডালত বেলেগ এটা কপি থাকিব আৰু এই দুটা কপিক আমি এলিল বুলি কওঁ হয় না আৰু জিনছ বোৰ আমাৰ ক্ষেত্ৰত কি হয় পেয়াৰ হিচাপে কাম কৰে ৰাইট সো এটো অপশন নহয় statement 3 to correct হয় 4 number to swa each chromosome has only one gene প্ৰত্যেকটো ক্ৰোমোজোমতে কেৱল এটাই জিন আছে বুলি কৈছে এটো নহয় ঠিক আছে প্ৰত্যেকটো ক্ৰোমোজোমতে এটাও থাকিব পাৰে দুটাও থাকিব পাৰে ক্ৰোমোজোম লৈ লৈ জিনৰ নম্বৰ বেলেগ বেলেগ হয় সো অপশন এটো নহব তো অপশন কোনটো কাৰেক্ট হ'ব 2 আৰু 3 কোনটো অপশনত আছে 2 3 2 3 নহয় 1 আৰু 3 কোনটো অপশনত আছে অপশন বি ত আছে সো অপশন বি টু হয় আমাৰ কারেক্ট আনসার ঠিক আছে সো জিনৰ বিষয় ইমান কে তোমালকে জানিব লাগিব এতিয়া নেক্সট কোৱেশ্চন টু চাও কি হয় সোৱা The minimum speed of wind necessary for the working of windmill to produce electricity is about so windmill যে wind energy to কি কৰে capture কৰা হয় আৰু electricity produce কৰা হয় তাৰ কাৰণে minimum wind speed কিমান হ'ব লাগে হেতু বুজিছে আমাক সো ইয়াৰে তোমালকে গম পাইছে এটো ডাইৰেক্ট কোৱেশ্চন হয় না কিন্তু কোৱেশ্চন আহিছে এটো প্ৰিভিয়াস ইয়াৰ তো হেকাৰণে ইয়াতে ৰাখিছো সো ইয়াৰে কাৰেক্ট আনসাৰ হৈছে অপশন এ তাৰ মানে এটা windmillৰ পৰা electricity produce তেতিয়াহে হয় যেতিয়া minimum wind speed কিমান হয় 15 km/h যদি ইয়াকে কমি যায় তেতিয়া হলে electricity
প্ৰডাকচনৰ কাৰণে sufficient নহয় আৰু ইয়াতকে যদি বেছি হয় তেতিয়াহলে হয় মিনিমাম বুলি কৈছে এই কাৰণে বুজি পাইছানে মিনিমাম ওয়ার্ডটো ইউজ কৰা হৈছে ইয়াতে মিনিমাম স্পিড সো ইয়াতকে বেছি হলেতো ভাল কথা কিন্তু ইয়াতকে কমি গলে প্ৰবলেম হয় ঠিক আছে সো এটো তোমালকে মনত ৰাখিবা এটা number আৰু এটো ভ্যালুটো মনত ৰাখিব লাগিব তোমালকে ঠিক আছে 15 km/h এটা নেক্সট কোৱেশ্চনটো চোৱা Next question, Swa. If the fossil of an organism is found in the deeper layers of earth, then we can predict that. Jodi eta organism or fossil earthor ekebare tolot bisut tolot deeper layer jodi ase teti hole tar por ami ki predict koribo paro setu kudise yate swason kuntu correct answer hobo jen lagise baru yare correct answer kuntu hobo jen lagise acha tomar monot ase ne je e chapter to tumaloke fossil or age determine koribor karone duta method paisila hoine eta asle relative dating aru eta asile আৰু এটা আছে কি আইসোটোপ ৰেশিও হয় না সো আইসোটোপ ৰেশিও আৰু ৰিলেটিভ ডেটিং অৰ বিষয় তোমালকে পঢ়িছিলা হয় না এই চ্যাপ্টাৰটো ওকে এতিয়া কোৱা এই কোৱেশ্চনটো কোৰ পৰা আহিছে বাৰু এই কোৱেশ্চনটো ৰিলেটিভ ডেটিং অৰ লগত ৰিলেটেড হয় না ৰিলেটিভ ডেটিং তাৰ মানে আমি ৰিলেটিভ ডেটিংত কি পঢ়িছিলো মনত আছে নাই সো ফসিলস বোৰ যে ফৰ্ম হয় যিমানে তলত থাকে ফসিল বোৰ হিমানে ফসিলস বোৰ কি হয় পুৰণা ফসিলস হয় নহয় আৰু যোনবোৰ নতুনকে ফৰ্ম হোৱা ফসিলস সেইবোৰ কি হয় সদায় উপৰত থাকে হয় না তো তলত থাকিব তলত মানে স্যান্ড হক বা যিকোনো মাটি হক হয় না সয়েল হক তাৰ ওপৰত জমা হৈ কি হয় যিমানে পুৰণা হয় হিমানে তলত গৈ থাকে ফসিলটো হয় না সো ইয়াতে হেতুৱে উদিছে আমাক যে if the fossil of an organism is found in the deeper layers of earth আৰু যদি বহুত তলত deeper layer যদি আছে তো তাৰ পৰা আমি predict কৰিব পাৰো কি predict কৰিব পাৰো যে হেখিনি বহুত পুৰণা ফসিল হয় বহুত পুৰণা ফসিল হয় সো হেতু অপশন কোনটো হয় সো the extinction of organism has occurred recently এটো নহয় recently হোৱা হয় এটো ওপৰত থাকিলে হয় হয় না recently হোৱা হয় newly formed fossils বোৰ সদায় পুৰণা fossils বোৰৰ ওপৰৰ লেয়াৰত থাকে দে মনত ৰাখিবা ঠিক আছে পুৰণা বোৰহে তলত থাকে নতুন বোৰ সদায় ওপৰত থাকে মনত ৰাখিবা the extinction of organism has occurred thousands of years ago ঠিক আছে ইয়াতে কৈছে যে হে অৰ্গানিজম টু thousand of years ago দেখিছানে thousand of years ago তে কি হৈছে extinct হৈছে মানে মৰি গৈছে এনেকে ক'ব পাৰা ঠিক আছে so number C the fossil position in the layers of earth is not related to its time of extinction কৈছে যে ফসিলৰ যেটো পজিশন হয় আৰ্থৰ কোনটো লেয়াৰত ফসিলটো প্ৰেজেন্ট হৈ আছে হেতু টাইম অফ এক্সটিংশনৰ লগত ৰিলেটেড নহয় তাৰ পৰা হেতু মানে কি এক্সটিংক্ট হোৱাৰ কিমান টাইম হৈছে হেতুৰ লগত ৰিলেটেড নহয় বুলি কৈছে এটা নহয় হয় না কাৰণ আমি অলৰেডি পঢ়িছোই হয় না ৰিলেটিভ ডেটিংত আমি পঢ়িছোই যে যিমানে তলত থাকিব হিমানে পুৰণা ফসিল যিমানে ওপৰত থাকিব হিমানে ৰিসেন্ট ফসিল বুলি আমি কওঁ গতিকে এটোও নহয় ঠিক আছে আৰু ডি টু সোৱা টাইম অফ এক্সটিংশন cannot be determined এটো নহয় কাৰণ আমি দুটা মেথড পঢ়িছোই এটা হৈছে ৰিলেটিভ ডেটিং আৰু এটা হৈছে আইসোটোপ ৰেশিও সো ইয়াৰে কারেক্ট আনসারটো হৈছে অপশন বি ইয়াৰে কারেক্ট আনসারটো হ'ব অপশন বি টু ঠিক আছে all right again next question to saw next question to saw which of the following is a pair of an analogous organ monot ase ne analogous organ hoise hebur organ jar formation ki hoy different hoy হয় না pattern of formation বা origin to different হয় structure different হয় কিন্তু structurally they are different but function same হয় হয় না so analogous organ তোমালকে এটা ট্ৰিক আছে উলিওৱাৰ যে পৰীক্ষা তেনেকে আহিব যে তোমালকে এটো চাব লাগিব যে analogous organ মানে function to same হ'ব লাগিব এ তোমালকে ইয়াতে চোৱা কোনটা organ pair দি থোৱা option দি থোৱা কোনটা organৰ function to same হয় হেতু চোৱা তোমালকে হেতু যদি চাব পাৰা হেতু যদি তোমালকে উলিয়াব পাৰা তেতিয়া তোমালকৰ কাৰণে question টো easy হৈ যায় ঠিক আছে so first চোৱা wings of a pigeon and a bat ইয়াতে pigeon আৰু bator wings ৰ কথা কৈছে আৰু wings দুটাৰে কি হয় function same হয় উৰিবলে সহায় কৰে হয় না নহয় so আমাৰ option A to হ'ব পাৰে probable answer হয় না এটা বাকি কিটাও চাই লও বাৰু four limbs of a frog and a bird এতিয়া frogৰ যেটো four limb হয় four limb মানে অগ্ৰপদ so frog টোক জপিওৱাত সহায় কৰে হয় নে আৰু birdৰ four limbs বোৰ হৈছে হিহঁতৰ feathers বোৰ ঠিক আছে আৰু feathers বোৰৰ সহায়ত birds বোৰ উৰে so ইয়াৰ four limbs of frog and bird এৰ function বেলেগ হয় so analogous organ নহয় analogous organ হবৰ কাৰণে function same হ'ব লাগিব clear এতিয়া option C to চোৱা four limbs of a rabbit
rabbit and a lizard rabbit to hop কৰে আৰু lizard to wallot বগায় so function একে হয় জানো নহয় এটো নহয় leaves of a pitcher plant and potato leaves ইয়াতে দুটা প্ল্যান্টৰ নাম দিয়া হৈছে আৰু প্ল্যান্ট কেটাৰ লিফৰ কথা কৈছে ঠিক আছে এতিয়া pitcher plant কি হয় তোমালোকে জানানে pitcher plant হৈছে insectivorous plant হয় না যিবোৰ এই প্ল্যান্টৰ ইনসেক্ট খায় তোমালোকে জানা সগে মানে পতংগ বুজি উদ্ভিদ বুলিও কও আমি হয় না অসমীয়া আৰু ইয়াতে সব পটেটো লিভস বুলি দিছে আচ্ছা pitcher plant or leaves or function কি হয় plants জানা তোমালোকে food preparation হয় না photosynthesis কৰে হয় নহয় so pitcher plant or leaves এও photosynthesis কৰে clear আৰু potato যোনবোৰ leaves হয় হেবোৰো কি কৰে photosynthesis কৰে হয় না তো function টো একে যেন লাগিছে হয় নহয় কিন্তু একে নহয় কিয় একে নহয় জানে কাৰণ pitcher plant or leaves বোৰে photosynthesis কৰাৰ উপৰিও আৰু কি কৰে বাৰু হিহঁতে ইনসেক্ট বোৰ ট্র্যাপ কৰে হয় না ইনসেক্টিভোরাস প্ল্যান্ট এটা ইনসেক্ট খায় সো ইনসেক্ট বোৰ ইয়াতে যে ট্র্যাপ কৰে লিভস অৰ সহায়তে ট্র্যাপ কৰে হয় নহয় কিন্তু পটেটো লিভস বোৰে ইনসেক্ট ট্র্যাপ কৰিব পাৰে জানো নোৱাৰে গটিকে ফাংশনস কি হয় ডিফারেন্ট হয় ঠিক আছে তাৰমানে আমি ফাংশন সেম কোড পালো wings of pigeon and a bird not bird bat ঠিক আছে বাদুলি আৰু পিজনৰ যোনটো wings হয় হে wings কিটা কি হয় analogous organ হয় এটাৰ structures বোৰ different হয় origin different হয় function same হয় clear এতিয়া next question to চাও হা which of the following is an example of non-conventional source of energy non-conventional source মানে মনত আছে নাই sources of energy আমি এটা এনার্জি সোর্স কেতিয়াৰ পৰা ইউজ কৰিছো টাইম অফ ইউজ হয় না নহয় আৰু কিমান বেছি ইউজ কৰিছো তাৰ ওপৰত আমি ভগাইছিলো সোর্সেস অফ এনার্জি বোৰ দুটা টাইপস এটা হৈছে কনভেনশনাল সোর্স অফ এনার্জি আৰু আনটো হৈছে নন কনভেনশনাল সোর্স অফ এনার্জি বা অল্টারনেট সোর্স অফ এনার্জি হয় নহয় কনভেনশনাল সোর্স অফ এনার্জি হেবোৰ সোর্স অফ এনার্জি হয় যোনবোৰ আমি বছৰ বছৰ ধৰি বহুত যুগৰ আগৰ পৰা ব্যৱহাৰ কৰি আহিছো বহুত বেছি পৰিমাণত ব্যৱহাৰ কৰি আহিছো ৰাইট আৰু অল্টারনেটিভ বা যোনবোৰ নন কনভেনশনাল সোর্স অফ এনার্জি হয় হেবোৰ ৰিসেন্টলি মানুহে ব্যৱহাৰ কৰিবলৈ শিকিছে ৰাইট সো এই চাৰিটাৰ ভিতৰত যোনটো নন কনভেনশনাল সোর্স অফ এনার্জিৰ এক্সাম্পল হয় হেতু হৈছে সোলাৰ এনাৰ্জিটো পৃথিৱীত বহুত আগৰ পৰা আছিল কিন্তু মানুহে ইউজ কৰিব জনা নাছিলে সো ৰিসেন্ট ইয়াৰ্ছত আমি অল্টারনেট ফর্ম অফ এনার্জি হিচাপে ইউজ কৰা ষ্টাৰ্ট কৰিছো সোলাৰ এনার্জি সো অপশন ডি টু হ'ব সোলাৰ এনার্জি The next question to swa genetic drift has the greatest effect in genetic drift or effect to sobake basic e code dekhiboloi poa jay swasun okay তোমালকে আনসার দিছা জুনে জুনে দিছা গম পাইছা সকে কারেক্ট হৈছে নে ভুল হৈছে হয় না নহয় সো মই ফটাফট যেহেতুকে তোমালকৰ পৰীক্ষা পাইছেই মই তোমালকৰ কমেন্টস বোৰ পিছত পঢ়িম ঠিক আছে কাৰণ লাইভ টু হেখৰ পিছতো মই তোমালকৰ কমেন্টস বোৰ চাবই পাৰিম হয়নি কোনে কোনে কি মেসেজ দিছে কোনে কোনে কি আনসার দিছে মই তেতিয়াও গম গটিকে বেয়া নাপাব টাইম ওয়েস্ট কৰা নাই খালি কোৱেশ্চনস কিটা ফোকাস কৰিছো ঠিক আছে সো genetic drift has the greatest effect in okay the genetic drift কি হয় তোমালকৰ মনত আছে নে যেতিয়া কিবা random ইভেন্টৰ কাৰণে genetic drift কি আছে random ইভেন্টৰ কাৰণে যেতিয়া এটা স্পিচিজ অৰ কিবা ক্যাৰেক্টাৰিস্টিক পপুলেশন বাঢ়ি যায় পপুলেশনত বাঢ়ি যায় তেতিয়া হেতুকে আমি কি বুলি কও জেনেটিক ড্ৰিফট বুলি কও হয়নে এটা random ইভেন্ট বা এক্সিডেন্টৰ কাৰণে যদি এটা ক্যাৰেক্টাৰিস্টিক এটা পাৰ্টিকুলাৰ ক্যাৰেক্টাৰিস্টিক যদি এটা পপুলেশনত বাঢ়ি যায় নম্বৰটো বা ফ্ৰিকুৱেন্সিটো যেতিয়া বাঢ়ি যায় তাকে আমি জেনেটিক ড্ৰিফট বুলি কও ঠিক আছে সো ইয়াতে উদিছে জেনেটিক ড্ৰিফটটো বেছিকৈ ইফেক্ট আমি কোড দেখিবলৈ পাওছো সো ইয়াতে দিয়া আছে অপশনত আইল্যান্ড পপুলেশন স্মলার পপুলেশন লার্জার পপুলেশন মেন্ডেলিয়ান পপুলেশন ইয়াৰে কারেক্ট আনসার হৈছে স্মলার পপুলেশন অপশন বি টু হয় কারেক্ট আনসার ঠিক আছে সো জেনেটিক ড্রিফট মানে র্যান্ডম ইভেন্টৰ কাৰণে হৈছে এটো হয়নে সো ৰ্যান্ডম ইভেন্ট এটাৰ কাৰণে ৰ্যান্ডম ইভেন্টত জি ফ্ৰিকুৱেন্সিৰ ইনক্ৰিজ হয় এটা পাৰ্টিকুলাৰ ক্যাৰেক্টাৰিস্টিকৰ হেতু বেছিকে নোটিসেবল বেছিকে ভিজিবল কেতিয়া হয় যেতিয়া পপুলেশনটো ফৰ্ম হয় বিকজ যদি পপুলেশনটো ডাঙৰ হয় এটা ডাঙৰ পপুলেশনত যদি আমি তাতো ডাঙৰ পপুলেশনত ৰ্যান্ডম ইভেন্ট হয় কিন্তু তেতিয়া হে চেঞ্জটো আমি বহুত বেছি নোটিসত নাহে মানে বুজি পাইছা এফেক্টটো বহুত বেছি নপৰে বুজি পালানে কিন্তু এটা সৰু পপুলেশন যদি থাকে হে সৰু পপুলেশনত যদি কিবা ৰ্যান্ডম এক্সিডেন্ট বা ইভেন্টৰ কাৰণে যদি কিবা চেঞ্জ হয় তেতিয়া কি হয় হেতু নোটিসেবল হয় রাইট সো জেনেটিক ড্রিফট সদায় মনত ৰাখিবা ইফেক্টটো বেছিকে কোড দেখা পোৱা যায় স্মলাৰ পপুলেশনত ঠিক আছে
All right, next question is what? A student studies that generation of electricity in a thermal power plant is done by burning of a large amount of fossil fuels. He also studies that thermal power plant is considered as bad source of energy. Why? So as a student, etu pohiboloi pale je thermal power plant generate electricity thermal power plant fossil fuel use hoy moi already tumalok koisu agote aru কি কৰে ইলেক্ট্ৰিসিটি প্ৰডিউস কৰে হয় না সো এজন ষ্টুডেন্টে হে কথা পঢ়িবলৈ পালে ঠিক আছে আৰু লগতে তেও এটো পঢ়িবলৈ পালে যে thermal plant is considered as bad source of energy thermal power plant কি বুলি কোৱা হয় bad energy বুলি কোৱা হয় বেয়া source of energy ঠিক আছে বেয়া শক্তিৰ উৎস বুলি কোৱা হয় তো ৰিজন টো সুধিছে কিয় কোৱা হয় ঠিক আছে ওকে এতিয়া সোৱা ৰিজন টো কি হ'ব পাৰে বাৰু সোৱাচোন as it uses very less amount of fossil fuel কম fossil fuel use হয় বুলি কৈছে এটো হ'ব নোৱাৰে as burning of fossil fuels releases harmful gases fossil fuel burn কৰিলে harmful gas release হয় হেতু হয় option c দিয়া আছে electricity is harmful and pollutes the environment electricity আমি সকলোৱে ব্যৱহাৰ কৰো harmful হয় জানো electricity নহয় হয় না electricity harmful নহয় সো এটো নহয় So option D কৈছে thermal power plants produce less amount of electricity. এটোও নহয়। ঠিক আছে ইয়াৰ correct answer টো হৈছে option B টো। তাৰ মানে thermal power plant যে fossil fuel use হয় as a fuel তো হেবোৰ burn কৰা হয় আৰু fossil fuel burn কৰিলে air pollutants release হয় কিছুমান harmful gases release হয় হয় না নহয় so হেতু কাৰণে আমি thermal power plant টো কি বুলি কও it is considered as bad source of energy ঠিক আছে সো কেতিয়াবা তোমালকৰ question MCQ নাহি এনেও আহিব পাৰে why is thermal power plant considered as bad source of energy তেতিয়া তোমালকে answer কি লিখিব লাগিব because thermal power plant uses fossil fuels for generating electricity হেনেকে লিখিবা burning of fossil fuel releases harmful gases in the atmosphere so it is considered as bad source of energy কারণ ভাল source of energy হবৰ কাৰণে pollution কম হ'ব লাগিব হয় least pollute যোনবোৰ source of energy least pollution cause কৰিব হেবোৰে আমি ভাল source of energy বুলি কওঁ right okay so এটো question তেনেকে আহিলে লিখিবা তোমালকে ঠিক আছে এটা next question টো সোৱা All right, MCQs ইমানে আছিলে এতিয়া আমি very short আৰু short questions হল যাম ঠিক আছে so name the mechanism by which the amount and time of secretion of hormones are controlled আমাৰ body যে hormone secrete হয় কোনটো সময়ত কোনটো টাইমত secrete হ'ব কিমান amountত secrete হ'ব সেইখিনি পুৰে control কৰে কি mechanism control কৰে হেতু দিছে you have to name the mechanism so mechanism টোৰ নাম হৈছে feedback mechanism হয় না feedback mechanism হয় so ইয়াৰ answer টো এটো হয় এতিয়া next question টো সোৱা what factors could lead to the rise of a new species কি factors এ নতুন species create কৰাত বা নতুন species form হোৱাত সহায় কৰে হেতু সুধিছে আমাক সো তিনিটা ফ্যাক্টৰস আমি পঢ়িবলৈ পাইছো চ্যাপ্টাৰ টো কি আছিল এটা হৈছে জেনেটিক ড্ৰিফট এটা হৈছে নেচাৰাল সিলেকশন আৰু এটা হৈছে জিওগ্ৰাফিক্যাল আইসোলেশন ৰাইট সো এই তিনিটা ফ্যাক্টৰে নতুন স্পিচিজ ফৰ্মত হেল্প কৰে স্পেচিয়েশনত হেল্প কৰে ঠিক আছে সো the factors that lead to the rise of a new species are natural selection genetic drift geographical isolation যদি 1-2 মাৰ্কছৰ কাৰণে হেনেকে লিখিব পাৰিবা আৰু যদি লং question আহে 4 marks 5 marksৰ কাৰণে যদি আহে তেতিয়া হলে you need to write the definition as well so natural selection কি হয় তোমালোকৰ মনত আছে নে কি হয় বাৰু natural selection হৈছে যেতিয়া এটা particular species or এটা ইন্ডিভিজুৱেলৰ বা পাৰ্টিকুলাৰ স্পেচিছৰ পপুলেশন মাজত এটা পাৰ্টিকুলাৰ ক্যাৰেক্টাৰিষ্টিকৰ কাৰণে যদি হে স্পেচিছটো এনভায়ৰনমেন্টৰ লগত মিলি থাকিব পাৰিছে হেতুকে আমি কি বুলি কওঁ নেচাৰাল সিলেকশন বুলি কওঁ মানে যেতিয়া এটা স্পেচিছৰ কিবা ক্যাৰেক্টাৰিষ্টিকৰ কাৰণে হে স্পেচিছটোৱে নিজৰ এনভায়ৰনমেন্টত ধুনিয়াকে এডজাস্ট কৰি থাকিব পাৰে তাকে আমি কি বুলি কওঁ নেচাৰাল সিলেকশন বুলি কওঁ যিবোৰ স্পেচিছে নেচাৰৰ লগত বা এনভায়ৰনমেন্টৰ লগত এডজাস্ট কৰিব পাৰে হেবোৰ জিআই থাকিব পাৰে হেবোৰে ৰিপ্ৰডিউস কৰিব পাৰে পপুলেশন ইনক্ৰিজ কৰিব পাৰে যিবোৰ স্পেচিছে এনভায়ৰনমেন্টৰ লগত এডজাস্ট হ'ব নোৱাৰে হেবোৰ স্পেচিছ লাহে লাহে কমি যায় আৰু এটা সময়ত এক্সটিংক্ট হৈ যায় হয়নে তো নেচাৰাল সিলেকশন এটো হয় জেনেটিক ড্ৰিফট মই কলুৱে কিবা ৰেন্ডম ইভেন্টৰ কাৰণে যেতিয়া এটা স্পেচিছৰ পপুলেশনৰ মাজত এটা ক্যাৰেক্টাৰিষ্টিকৰ ফ্ৰিকুৱেন্সি
increase হৈ যায় বা decrease হৈ যায় change হয় ঠিক আছে mostly আমি increase হোৱা বুলিয়ে কওঁ so তাকে আমি genetic drift বুলি কওঁ genetic drift random event মনত ৰাখিবা geographical isolation হৈছে যেতিয়া এটা species or population ৰ মাজত কিবা physical barrier আহি যায় যেনেকে mountain হওক river হওক ঠিক আছে কিবা physical barrier যেতিয়া এটা population ৰ এটা species or population to যেতিয়া separate কৰি দিয়ে তাক আমি কি বুলি কওঁ geographical isolation বুলি কওঁ আৰু হে physical barrier আহি যোৱাৰ কাৰণে হে species or দুটা population যে divide হৈ গল দুটা বা তিনিটা যিমানটা ভাগতে divide হয় হে particular হে বেলেগ বেলেগ population বোৰৰ environmental condition বেলেগ বেলেগ হয় আৰু নিজৰ environmentor লগত adjust হবৰ কাৰণে হেতে try কৰে যাৰ ফলত লাহে লাহে বহু বছৰৰ পিছত কি হয় নতুন species form হ'ব পাৰে so these are the factors you have to name them short question hole aru long question hole you also have to write their definition to তোমালোকে লগত লিখি দিবা next question to swa biogas is better fuel than coal explain coal hoise eta energy source biofuel hoise eta energy source hoy na nohoy e duta energy source or bitorot biogas to better buli koa hoise tumalok explain koribo dise ki karonot swa Biogas is a better fuel than coal because it is a renewable and cheap source of energy made from waste materials. So biogas to coal or tulonat ki hoy better hoy kyo karon biogas to ki hoy so renewable source of energy hoy coal to ki asile fossil fuel so renewable no hoy no aru logote cheap source of energy mane biogas produce koribor karone khorcha bahut kom kyo kom baru karon biogas bur waste materials or pra generate koribo pari hoy na gobar gas gobar pra generate hoy gobar is a waste material hoy na no hoy so he karone it is considered as cheap source of energy aru swa biogas produces more heat on burning leaves no ash and causes less pollution compared to coal biogas e কি করে biogas যেটা জ্বলোৱা হয় হয় না biogas জ্বলালে it's why it produces more heat বহুত heat produce হয় ঠিক আছে কিন্তু ash produce নহয় সো leaves no ash মানে গম পাইছা নে ash মানে গম পাইছা নে ছাই হয় না ছাই নিদিয়ে ছাই নাথাকে মানে biogas জ্বলালে তাৰ পৰা ছাই উৎপন্ন নহয় ঠিক আছে and causes less pollution compared to coal এটা coal হৈছে fossil fuel আৰু fossil fuel burn কৰিলে গম পোৱা harmful gases release হয় atmosphere হয় না নহয় so এই biogas যেতিয়া burn কৰা হয় তেতিয়াও কিছুমান gases release হয় যদিও কি release হয় জানানে আসলতে যদি ভালকে ইন কন্ট্রোল মে ইউজ কৰা হয় তেতিয়া হলে একো প্ৰবলেম নহয় কিন্তু biogasৰ যেটো মিথেন থাকে তোমালোকে জানা মিথেন থাকে বহুত হাই এমাউন্টত থাকে সো এটো যেতিয়া লিক হৈ যায় biogas pipes পুৰৰ পৰা যদি লিক হয় তেতিয়া pollution cause হয় ঠিক আছে যদি আমি ভালকৈ ইউজ কৰো হয়নে with proper precaution and everything তেতিয়া হলে environment pollute নহয় ঠিক আছে সো হেতু এটা advantage হয় আৰু সেই কাৰণে biogasক কোলতকে better fuel বুলি কোৱা হয় কাৰণ কোল burn কৰিবই লাগিব ইউজ কৰিবৰ কাৰণে আৰু কোল burn কৰিলে কি হয় তাৰ পৰা harmful gases release হয় here আৰু লগতে কোলটো কি হয় non renewable source of energy হয় না নহয় আৰু biogas to কি হয় renewable source of energy মনত ৰাখিবা এতিয়া next question to সোৱা how lymph an important fluid involved transportation if lymphatic vessels get blocked how would it affect the human body elaborate okay ইয়াতে সুধিছে যে lymph to এটা important fluid হয় না transportation ৰ লগত related এটা important fluid বুলি কিয় consider কৰা হয় তোমালোকে জানা নে lymph কি হয় তোমালোকে bloodৰ কথা transportation of bloodৰ কথা পঢ়িছা হয় নহয় so bloodৰ উপৰিও আমাৰ lympheও কি কৰে transportationত help কৰে so lymph কি হয় মই অকনমান তোমালোকক কৈ দিম ঠিক আছে সোৱা আমাৰ blood to flow হয় আৰু blood flow কৰিবৰ কাৰণে তিনটা blood vessel আছে তোমালোকে জানা artery আছে হয় নে artery আছে vein আছে হয় না আৰু কি আছে capillaries আছে হয় নে capillary আছে arteries veins আৰু capillaries আছে হয় নে এতিয়া এই capillaries বোৰৰ মাজেৰে যেতিয়া blood flow হয় capillaries are small
blood vessels হয় না একদম সৰু সৰু blood vessels বোৰক আমি capillaries বুলি কওঁ so এই capillaries বোৰৰ মাজেৰে যেতিয়া blood to flow হয় ৰবা হা capillaries বোৰৰ মাজেৰে যেতিয়া blood to flow হয় তেতিয়া কি হয় জানা তেতিয়া capillaries ৰ যোনটো wall হয় সেই walls বোৰত কিছুমান pores থাকে ঠিক আছে so কিছুমান pores থাকে আৰু সেই pores মানে গম পাইছা কিছুমান hole থাকে আৰু সেই hole বোৰৰ পৰাই কি হয় এই bloodৰ পৰা কিছুমান protein ঠিক আছে কিছুমান protein তাৰ পিছত blood cells আৰু plasma interstitial যোনটো space হয় তালৈ ওলাই যায় interstitial space মানে গম পাইছে তাৰ মানে ধৰিলো এটা tissue তো tissue বোৰ cells এৰে form হয় হয় নে নহয় so cells মাজত এটা টিস্যু থকা cells বোৰৰ মাজত যোনবোৰ স্পেচ থাকে সেই স্পেচ বোৰক আমি interstitial space বুলি কওঁ এই স্পেচ বোৰ এইবোৰ সোৱা এইবোৰ খালি জায়গাবোৰ ঠিক আছে সো ইয়াতে মই কি কইলো যে capillaries বোৰৰ walls ত কিছুমান pores থাকে আৰু সেই pores বোৰেদি ব্লাডৰ পৰা কিছুমান protein blood cells আৰু plasma interstitial যোনবোৰ স্পেচ হয় তালৈ ওলাই যায় ঠিক আছে আৰু এই লিকুইড বোৰকে ফ্লুইড টোকে আমি কি বুলি কওঁ lymph বুলি কওঁ ঠিক আছে সো lymph বোৰ সাধাৰণতে colorless হয় আৰু plasma কৈ comparatively কম protein থাকে তাতে ঠিক আছে আৰু হে interstitial fluids মানে plasma lymph বোৰ যে এই interstitial space ত যে থাকে ইয়াৰ পৰা আকৌ lymph vessel দি মানে lymph বোৰ flow হবৰ কাৰণে ইহঁতৰ vessels থাকে আৰু হেবোৰক আমি lymph vessels বুলি কওঁ আৰু এই lymph vessels এদি আকৌ এই বস্তুখিনি ব্লাডত ঘূৰাই দিয়ে বুজি পাইছা লিম্ফে এটো কাম কৰে মনত ৰাখিবা ঠিক আছে সো আৰু লগতে আমাক কি সুধিছে যে if lymphatic vessels get blocked যদি lymph vessels বোৰ যিবোৰ ভেসেলৰ মাজেৰে lymph flow হয় হেবোৰ যদি ব্লক হৈ যায় তেতিয়া হলে আমাৰ বডি হিউম্যান বডিত কেনেকুৱা এফেক্ট কৰিব হেতু সুধিছে সো আনসাৰ দু সোৱা lymph carries digested and absorbed fat from the intestine and drains excess fluid from extracellular space back into the blood ঠিক আছে এই কথাটো মই তোমালোকক কলোৱে যে সোৱা excess যোনটো fluid থাকে from extracellular space or পৰা ব্লাডত ঘুৰাই দিয়ে হয়নে ইয়াৰ উপৰিও lymph কি কৰে সোৱা digested and absorbed fat intestine or পৰা intestine আমাৰ absorption কৰে হয়নে digested food বোৰ intestine absorb হয় so হে তাৰ পৰা digested and absorbed fat বোৰ কি কৰে carry কৰে ঠিক আছে সো হেতু এটা ফাংশন হয় এটা সোৱা নেক্সট যদি ব্লক হয় lymphatic vessel তেতিয়া কি প্ৰবলেম হ'ব সোৱা blockage of lymphatic vessels would prevent proper drainage of lymph from tissues যদি vessel টো ব্লক হৈ থাকে তেতিয়া হলে কি হ'ব lymph or flow নহব হয় না সো হেতুৱে দিয়া আছে prevent the proper drainage of lymph from tissue so tissue পৰা lymph or flow to কি হ'ব ব্লক হৈ যাব হয় না নহয় this leads to accumulation of interstitial fluid in the affected area tar mane saba ha so etu hoise lymphatic vessel okay wait all right so etu hoise lymphatic vessel aru lymph bor ei lymphatic vessel or mazere dhora goi ase thik ase lymph lymphatic vessel aru lymphatic vessel or mazere lymph bor goi ase thik ase etia ei lymphatic vessel ot jodi kiba block ahi jay etu block hoy gol thik ase so block hoy gole ki hobo enake lymph bor flow hoy ase so flow hoar karone ki hobo etia flow je hoy asile etia flow to bondo hoy jabo jar karone accumulation of interstitial fluid ar mane he fluid bor a affected area mane etu area jot etu blockage to hoise hoy nai so affected area te ki hobo interstitial fluid bor joma হব accumulate হব হেতুকে কৈছে ইয়াতে ঠিক আছে ফ্লো টু বন্ধ হৈ যাব আৰু interstitial fluid বোৰ affected যোনটো এৰিয়া হয় তাতে জমা হব ঠিক আছে ক্লিয়াৰ ওকে এটো হৈছে আনসাৰ এনেকে পৰীক্ষাত আহিলে তোমালোকে লিখিব পাৰিবা And students, this question, jigini moi aji tumalogor logot discuss kori asu, and even in the first part, jodu first part ot moi questions discuss korisu. These all questions are from previous year half yearly. ठीक है? बेलेग district or agor bosor previous year or बेलेग district or questions moi discuss kori asu. ठीक है? So etu na bhabiba je ekhini nopohilo hobo. ठीक है? ekhini nopohilo nohoy ahibo pare jani thua. Why? What are the characteristic features of a good or ideal source of energy? A good source of energy বা ideal source of energy কি কি characteristic থাকিব লাগে হেখিনি already explain কৰা হৈছিলে তোমালোকৰ আগতেও হয় না নহয় এটা সোৱা আনসাৰ মই দিছো an ideal source okay ইয়াতে দুটা answer হৈ আছে
So, an ideal source of energy has the following qualities. Ki quality thakibo prothom to hoise je it gives a large amount of energy per unit mass or per unit volume. Mane per unit mass aru per unit volume or pora jate besi energy pabo pare hoyne, so hetu hoise eta bhal quality. Jodi eta per unit massor energy mane eta energy swa kori loa duta energy source ase, etu eta energy source, etu eta energy source, etu A, etu B, ঠিক আছে। so মই ধৰা 1 গ্ৰাম বা 1 কিলো 1 kg ধৰা A এটো energy source ললো আৰু 1 kg ধৰা B energy source ললো, ঠিক আছে। এতিয়া এই 1 kg A energy source ৰ পৰা ধৰি লোৱা মই 40 joule energy পাইছো, ঠিক আছে। 40 joule energy মই ইয়াৰ পৰা পাইছো আৰু B 1 kg B energy source টোৰ পৰা ধৰি লোৱা মই 10 joule energy পাইছো, ঠিক আছে। so এতিয়া চোৱা amount টো একে আছিল নাই, এটো কি হয়, এটো unit mass, ঠিক আছে। so এই unit massৰ পৰা মই কি পাইছো, দুটা বেলেগ বেলেগ sourceৰ পৰা বেলেগ বেলেগ amount of energy পাইছো, হয়নে। so কোনটোৱে বেছিকে energy দিছে মোক, এটো energy বেছিকে দিছে, হয় না। তাৰ মানে this is a good source of energy. So good source of energy hetu hoy june large amount of energy diye per unit mass or per unit volume. Per unit mass aru per unit volume mane ki, per unit mass etu hoy, per unit volume mane so ami 1 liter volume unit ki hoy, liter hobo pare, hoy no, centimeter cube hobo pare, meter cube hobo pare. so per unit mane monot rakhiba 1 when the numerical value is 1, ঠিক আছে। আৰু per unit mass মানে massor numerical value to কি হয় 1 হয়, ঠিক আছে। 1 গ্ৰাম হওক 1 কিলো হওক হেবু per unit mass বুলি কোৱা হয়। আৰু per unit volume মানে যেতিয়া 1 হয়, ঠিক আছে। numerical value 1 হয়, যেনে 1 liter হওক 1 centimeter cube 1 meter cube এবোৰ কি হয় unit volume. so unit volume আৰু unit mass ৰ পৰা যদি বেছি amount of energy দিছে কোনোবা এটা source of energy, হেতু কি হয় good source of energy হয়, ঠিক আছে। second to কি হয় চোৱা, second reference to কি হয়, second point to ki hoy swa, for to be a good or ideal source of energy it does not cause any environmental pollution. Environmental pollution jodi cause kore that is never considered as good source of energy, hetu beya source of energy e hoy, ঠিক আছে। so bhal source of energy hobor karone pollution cause koribo na lagibo, that is also important criteria বা characteristic. third to hoise it is easy to store and safe to transport. jibur source of energy store koribor karone problem nohoy, easily store koribo pari aru transport koribor karone easy hoy, hebur hoise good source of energy or ideal source of energy. it is safe to handle and use, handle koribor karone safe hoy, use koribor karone safe hoy, ঠিক আছে। so hebur ki hoy ideal source of energy hoy aru logote it is cheap and easily available. so source of energy to jodi cheap hoy, so ei gute kira quality bole ase kintu bahut dami hoy tetiao hetu bhal source of energy nohoy ba bahut kosto bisariye na pai, hetu bhal source of energy nohoy. so it should be easily available as well as cheap, mane hostiao hobo lage jate hokolo manhe use koribo pare, hoy na nohoy। so these are the characteristic features, ekhini tumaloke likhibo pariba। etia moving on to the next question, what do you mean by endocrine gland? why is the iodine salt advisable? endocrine gland কি হয় আৰু লগতে ইয়াতে সুধিছে যে iodine salt আমি কিয় খাব লাগে, iodine rich salt আমি কিয় খাব লাগে, why it is advisable, হয়নে। so হেতু আমাক সুধিছে। so first আমি চাও আহা endocrine gland কি হয়। endocrine glands are ductless glands that secrete hormones directly into the blood to control body functions. endocrine glands hoise hebur glands june ji bostu ji substance secrete kore hebur directly blood ote secrete kore, ঠিক আছে। so tenekwa glands burok ami endocrine glands buli kau, ঠিক আছে। amar body duta dhoroner glands ase, eta hoise endocrine glands aru eta hoise exocrine glands, ঠিক আছে। okay then yotor mazot major difference to ki hoy, যোনবোৰ endocrine glands হয় সেই endocrine glands বোৰত duct নাথাকে, duct মানে tubes, টিউবৰ নিচিনা স্ট্ৰাকচাৰ নাথাকে, ঠিক আছে। তাৰ মানে এই গ্ল্যান্ডস বোৰে যে সিক্ৰেট কৰিব ডাইৰেক্ট ব্লাডতে সিক্ৰেট কৰে, ঠিক আছে। আৰু এক্সোক্ৰাইন গ্ল্যান্ডস হৈছে হিবোৰ গ্ল্যান্ডস, সো গ্ল্যান্ডস মানে হৈছে যে কিবা সিক্ৰেট কৰে, এবুৰ কৰিব হয়নে। কিন্তু ইহতে সিক্ৰেট কৰাৰ পিছত ইহতৰ সিক্ৰেশনস বোৰ এনেকুৱা টিউবৰ নিচিনা স্ট্ৰাকচাৰস কিছুমানৰ মাজেৰে যোনটো জায়গাত যাব লাগে, যোনটো জায়গাত হে সিক্ৰেশনটোৰ ইউজ আছে, হে ইউজ
কোৱা জায়গা খিনিলে লৈ যায় কোনে লৈ যায় এই ডাক্টস বুৰে এই টিউবস বুৰে এবোৰক ডাক্টস বুলি কয় ঠিক আছে ডাক্টস মানে টিউবৰ নিচিনা স্ট্ৰাকচাৰ সো হেবোৰক এই গ্ল্যান্ডস কি বুলি কোৱা হয় এক্সোক্ৰাইন গ্ল্যান্ডস বুলি কোৱা হয় ঠিক আছে যেনেকৈ আমাৰ লিভাৰটো তোমালোকে জানা লিভাৰে বাইল সিক্ৰেট কৰে হয়নে লিভাৰে বাইল সিক্ৰেট কৰে তোমালোকে জানা সো লিভাৰ ইজ আ গ্ল্যান্ড হয় না সো লিভাৰটো কি হয় গ্ল্যান্ড হয় তাৰ মানে কাৰণ ই কিবা সিক্ৰেট কৰে হয় না এতিয়া এই বাইলটো যোনটো লিভাৰে সিক্ৰেট কৰে এটা ডাক টিউবৰ নিচিনা স্ট্ৰাকচাৰে দি কলৈ আহে আমাৰ স্মল ইন্টেষ্টাইন লৈ আহে আৰু সেই ডাকটোক আমি কি বুলি কওঁ বাইল ডাক্ট বুলি কওঁ তোমালোকে জানা হয় না তাৰ মানে ইয়াৰ সিক্ৰেশনটো ডাক্টৰ থ্ৰুৱেদি কলে গৈছে যোনটো জায়গাত ইয়াৰ ইউজ আছে হয় না স্মল ইন্টেষ্টাইনত ইউজ হয় সেইকাৰণে ইউজ হোৱা জায়গাটো লৈ গৈছে ডাক্টৰ মাজেৰে টিউবৰ মাজেৰে হয় না সো লিভাৰ ইজ এ exocrine liver is an exocrine gland বুজি পালা তো হেতু হৈছে major difference আৰু endocrine glands ৰ definition ৰ মই হেতু লিখি দিছো these are ductless মানে ইহঁতৰ ducts নাথাকে tubes নাথাকে ইহঁতৰ যি secrete কৰিব bloodতে secrete কৰিব ঠিক আছে আৰু চাও why is the iodine salt advisable so iodine is needed for the thyroid gland to make thyroxine hormone iodine is needed for a thyroid gland আমাৰ body to thyroid gland হয় হে thyroid gland এ যোনটো হৰমন সিক্ৰেট কৰে হেতু হৈছে thyroxine hormone আৰু thyroxine hormone সিক্ৰেট কৰিবৰ কাৰণে body কি লাগে iodine লাগে ঠিক আছে lack of iodine causes goiter swelling of the neck তোমালোকে জানা goiter হয় নে কি হয় যে মানুহৰ ডিঙিটো ফুলি যায় তাৰ মানে thyroid gland to ফুলি যায় আসলে ঠিক আছে সো আয়োডিন নোপোৱাৰ ক্ষেত্ৰত তেনেকুৱা হয় যেতিয়া আয়োডিন নর ডেফিসিয়েন্সি হয় আমাৰ ফুডত আমাৰ ডায়েটত তেতিয়া এটো সিচুৱেশন আমি দেখিবলৈ পাও কন্ডিশন দেখিবলৈ পাও যাক আমি মেডিকেল টার্মছত আমি কি বুলি কওঁ goiter বুলি কওঁ ঠিক আছে goiter So, iodine salt provides all the iodine needed by the thyroid gland to make sufficient thyroxine hormone for the body. তাৰ মানে আমাৰ thyroid gland এ thyroxine secrete কৰে thyroxine secrete কৰিবৰ কাৰণে thyroid glandক লাগে iodine তো যিমান thyroid glandক দৰকাৰ হয় thyroxine hormone secrete কৰিবৰ কাৰণে sufficient amount খিনি আমাৰ iodine salt এ কি কৰে এটো provide কৰে so iodine salt provides ঠিক আছে provide করে যোগান ধরে all the iodine needed by the thyroid gland to make sufficient thyroxine hormone from the body মানে iodine আমি যে iodine rich salt যে আমি খাও যে বা iodized salt যে আমি খাও হেতুৱে কি কৰে আমাৰ বডিত আয়োডিনৰ যোগান ধৰে যাৰ ফলত goiter prevent হয় goiter নামৰ কন্ডিশনটোৰ পৰা আমি বাচি থাকো হয় নে নহয় thus iodized salt prevents goiter দেখিছা সো আয়োডিন নাপালে আমাৰ বডিত goiter হয় আৰু iodized salt এ হে goiter সিচুৱেশনৰ পৰা আমাক কি কৰে প্ৰিভেন্ট কৰে আৰু thyroid gland এ thyroxine hormone secrete কৰিবৰ কাৰণে যিমানখিনি আয়োডিন দৰকাৰ হয় হে sufficient amount of আমাৰ iodized salt এ হে তাইখিনি আয়োডিন provide কৰে ঠিক আছে students সো আজিৰ কাৰণে ইমানে আছিল that is all for today So next class আমি আকৌ আহিম next class Assamese medium students kini join hoba pahari na jaba questions kini important questions বুলিও কব পাৰা because আগৰ previous year আহিছে বেলেগ জিলাৰ আহিছে এইবোৰ questions ঠিক আছে so next class মই তোমালোকৰ কাৰণে Assamese medium এই questions kini explain কৰিম so miss নকৰিবা class to next week next Wednesday বুধবাৰে আমি কৰিম এইখিনি ঠিক আছে so আজিৰ কাৰণে ইমানে আছিল I hope তোমালোকে বুজি পাইছা হয়নে আৰু যদি তোমালোকৰ Assamese mediumৰ যদি কিবা ডাউট থাকে তোমালোকে মোক নেক্সট ক্লাছত জনাবা হ'ব আৰু তেতিয়ালৈকে ভালকে পঢ়াওনা কৰি থাকা ভালকে থাকিবা আৰু সেশনটো যোনে জয়েন কৰিছে লাইক এটা কৰি দিবা আৰু শেয়াৰ কৰি দিবা তোমালোকৰ ইংলিশ মিডিয়াম লাৰ্নাৰ্স বা ফ্ৰেন্ডছ বোৰৰ লগত that's all for today thank you students